रोबोट। কোয়াসন একচুয়ালি আমাৰ আজিৰ টপিকটো হৈছে কি কোডিং আৰু ডিকোডিং। আমাৰ ৰিজনিঙৰ এটা পাৰ্ট আছে মানে, ঠিক আছে, তাত এটা কোডিং ডিকোডিং আছে। কোডিং ডিকোডিং কি হয়, তোমাক কিছুমান তোমালোকক মানে কিছুমান ডিজিট দি দিব, ঠিক আছে, বা কিছুমান ৱৰ্ড দি দিব, সেইটোক মানে সেইটো ৱৰ্ডৰ কিছুমান আন এটা ৱৰ্ড দিব। তো ৰিলেশ্যনশ্বিপটো মানে সিহঁতৰ কেনেকৈ আছে মানে সেইটো দিবলৈ, দেন সেইটো চেম পেটাৰ্ণ ইউজ কৰি পিনি আৰু এটাক ৱৰ্ড দিব, সেই ৱৰ্ডটো মানে যিটো কোড হ'ব মানে এই কোডটো উলিয়াই আনি মানে কি চিলেক্ট কৰিব লাগে আমি। চিম্পল, এইটো সিমান টাফ নহয় ইয়াত আৰু বুজিবলগীয়া। ইয়াত কোডিং এটাই আছে বুলিব লাগিব, যিমানে প্ৰেক্টিছ কৰিবা সিমানে মানে এনচাৰ কৰিব পাৰিবা। ইয়াত কোনো হেৰি নাই মানে, কিবা থিয়ৰি নাই মানে, তুমি থিয়ৰি এটা মুখস্থ কৰিলা আৰু এনেকৈ এইটো পেটাৰ্ণ আহিব তেনেকুৱা নহয়, তোমাৰ প্ৰেক্টিছৰ ওপৰত নিৰ্ভৰ কৰিব, ঠিক আছে। আগতে এনেকুৱা পৰীক্ষাবোৰত দিয়া পাইছে নাই মানে কোডিং ডিকোডিং এই কুৱেশ্যন পাইছে নাই পোৱা, সেইটো কৰি লওক মোক আগতে। হয় স্যার, পাইছিলো। ওকে, ইজি হয়নে কৰিবলৈ? হয় স্যার, ভাল হয়। কি কয়, ইয়াত তোমাৰ ৰিজনিং পাৰ্টটো তোমালোকৰ কি হয়, চাপোজ 100 মাৰ্কছৰ কুৱেশ্যন আহিব, ঠিক আছে, তাত 25 ৰিজনিং, 25 মেথছ আহিলে, ঠিক আছে, 50 মাৰ্কছ বাকীখিনি বোলে GS-ৰ পৰা আহিলে। তো তুমি 25 মাৰ্কছটো মানে কি GS-ৰ কুৱেশ্যনটো তুমি হয়তো কিছুমান কুৱেশ্যন ভুল হ'ব পাৰে, ঠিক আছে। ৰিজনিঙৰ পাৰ্টটো এনেকুৱা হয় যে তুমি যিমানে প্ৰেক্টিছ কৰি থাকিবা এনেকুৱাবোৰ মানে কোডিং ডিকোডিং হওক, ব্লাড ৰিলেশ্যন হওক, তাৰপৰা ডাইৰেকশ্যন হওক, ঠিক আছে, সিমানে মানে তোমাৰ কি মাৰ্কছটো পোৱাৰ চান্স বেছি থাকিব যিমানে প্ৰেক্টিছ কৰিবা। এতিয়া কোডিং ডিকোডিং তোমাৰ 3টা 4টা কুৱেশ্যন আহিব, কিছুমান ডাইৰেক্ট নাম্বাৰ ছিৰিজত আহিব, ডাইৰেক্ট ডাইৰেক্ট ইজি ইজি কুৱেশ্যন মানে, কিছুমানে টাফ লেভেলো যাব। তো সেইখিনি কেনেকৈ কভাৰ কৰিব পাৰিবা তুমি যিমানে প্ৰেক্টিছ কৰিবা মানে। মই ইয়াত ডাইৰেক্ট দিয়ে দিছোঁ কি কয় ফৰ্মুলা, এটা ফৰ্মুলা বুলি নহয় একচুৱেলি কেনেকৈ কোডিং ডিকোডিঙৰ কেনেকুৱা স্পেলত আহিব পাৰে, ঠিক আছে, এইকেইটা তোমালোকে চাবা, মই এইখিনি নকওঁ। তোমালোকৰ এটা কুৱেশ্যন দিছোঁ, আগে চাওঁচোন তোমালোকে কৰি লোৱা, তাৰপৰা গম পাম মানে পাৰিবা নে নোৱাৰিবা, ঠিক আছে। সাপোজ টাইগাৰক তোমালোকে এটা কোড দিছে যে ইয়াত RIGET, ঠিক আছে, এতিয়া ক্ৰনৰ কোডটো কি হ'ব, ডি কোড কি হ'ব ইয়াত? CROWN ইয়াৰ কি হ'ব, কোডিংটো কি হ'ব? কি দেখিছো, বুজি পাইছানে, স্ক্রিনত শ্ব কৰিছেনে? হয় স্যার, করেছে। ওকে, একচুয়ালি আজি মই টেপটো প্ৰবলেম হোৱাৰ কাৰণে মই মোবাইলত কৰিবলগীয়া হৈছে, সেইকাৰণে ভালদৰে হয়তো শ্ব নকৰিব পাৰে, কষ্ট হ'ব মানে আজি অলপ, ঠিক আছে। ইয়াৰ এনচাৰটো কি হ'ব, স্যার, NROWC। NROWC কিয় কেনেকৈ হ'ল, স্যার লজিকটো কোৱাত? স্যার, সি আর এনৰ প্লেচটো চেঞ্জ কৰি দিলো। ওকে, ইয়াত তোমাৰ চোৱা, ফাৰ্ষ্ট অফ অল ইয়াত চোৱা টাইগাৰত কি লিখা আছে, TIGER আছে, ইয়াত কি আছে, RIGET আছে, ইয়াত মানে কি হ'ল, লাষ্ট লেটাৰটো আমি ফাৰ্ষ্টলৈ গুচি আহিছোঁ, হয় নে, আৰু টিটো লাষ্টলৈ গুচি আহিছে, বাকী মাজৰ ডিজিটকেইটা কি কয় লেটাৰকেইটা একে আছে, ঠিকে আছেনে? চেম প্ৰচেছ তোমাৰ ইয়াতো তেনেকৈ হ'ব, চিটো সেইটো লাষ্টৰ ফালে যাব আৰু এনটো আগলৈ আহি যাব। চ' এন আৰু চি বহিব ইয়াত মাজত RW, ঠিকে আছে, অ'কে। ইয়াত কুৱেশ্যনবোৰ তেনেকুৱা ইমান টাফ কুৱেশ্যন নহয়, ঠিকে আছে, এইটো বেছিয়ে ইজি দিছোঁ বাৰু।
আৰু এটা তেনেকে আহিব পাৰে, চাপোজ কি কয় হাউচ আছে, ইয়াৰ কোডটো যদি এইটো এফ হয় দেই লাষ্টটো হয়, ইয়াৰ কোড কি হ'ব? INVRF হয়তো, এফ এফ কোৱাচোন কি হ'ব ইয়াত কৰা। স্যার BQPVE কি বুলি ক'লা? বি কিউ পি VE পি ভি ভি অ'কে, কেনেকৈ আহিলে? স্যার এই CODৰ মানে আগৰ লেটাৰকেইটা ভৰালো আৰু আগৰ লেটাৰ কেইটা আৰু ছাৰ আৰ আৰু ডাব্লিউৰ পিছৰ কেইটা অ'কে, মানে তোমাৰ এটা এটা কি কয় এটা হাউচ হয় HOUSE আছে, তাৰ কি হয় কোডিং কিমান? INVRF অ'কে, ইয়াত এতিয়া এইচত কি হৈছেগৈ? এইচটো এইচৰ পৰা কি কি পাইছোঁ আমি? আই পাইছোঁ, মানে কি হৈছে এটা প্লাছ প্লাছ মাইনাছ কি হৈছে? স্যার প্লাস হয়েছে কিমান প্লাছ হৈছে? ওয়ান অ'কে, তাৰপৰা ও স্যার ওর লগত মাইনাস হয়েছে ওয়ান ওকে, তারপর ইউ প্লাস ওয়ান হয়েছে ইয়াত মানে কি হয়েছে লজিকটো, প্লাস ওয়ান মাইনাস ওয়ান প্লাস ওয়ান মাইনাস ওয়ান প্লাস ওয়ান গৈছে, হয় নাই? ইয়াত সেম প্রসেস এটাই হব, মানে ওয়ান মাইনাস ওয়ান প্লাস ওয়ান মাইনাস ওয়ান প্লাস ওয়ান। তো আমি অ্যান্সারটা কি পামগে? ডি কিউ পি ভি ই, ঠিক আছে। তোমালোকে চোৱা, যেতিয়াই রিজনিংত মানে কি কয় পরীক্ষা পরীক্ষা দিব যোৱা হয়, রিজনিংৰ কথা ওলাব মানে, এটা বস্তু মনত ৰাখিবা, যিসকলৰ মনত আছে বা ঠিকে আছে, মনত থাকি যায় মানে, যদি নাথাকে মানে গৈ পিনি এটা কাম কৰিবা, গৈ চিধা গৈ পিনি পৰীক্ষা হলত গৈ পিনি কি কৰিবা, এ বি চি ডি খিনি লিখি ল'বা, ঠিক আছে? ওৱান টু থ্ৰী ফ'ৰ, মই কি ক'ব বিচাৰিছো নে, আমাৰ এলফাবেট কেইটা আছে? চাপ'জ তোমাৰ ক'ৰবাত এক্সাম কি কয় এটা আহিলে যে কোড এটা আহিলে যেনিবা, ঠিক আছে, তাত কি হ'ল তোমাৰ আহিলে যে A4 1 দিয়া আছে, B4 2 দিয়া আছে, চ' তোমাক চাপ'জ চি আৰু ডি কোডটো উলিয়াব লাগে, তো এনচাৰ কি হ'ব? থ্ৰী আৰু ফ'ৰ হ'ব, নহয় জানো? চি এ ডি গৈছে মানে লেটাৰকেইটা, হয় নে নহয়? তেনেকুৱা ধৰণৰ কথা হ'ব মানে। আৰু এটা কাম কৰিবা তোমালোকে, অপজিট এই যায়খিনি মানে কোনটো লেটাৰ এগেইনষ্টত কি ডিজিট বহিব সেইটো যদি মনত থাকে, নাম্বাৰিংটো যদি মনত থাকে ঠিকে আছে, যদি নাথাকে এনেকৈ লিখি ল'বা। নহ'লে আৰু এটা কাম কৰিব পাৰা, অপজিট ডাই অপজিট হয় অপজিট হয় মানে এৰ অপজিট কি হ'ব সেইটো কোৱাচোন মোক। স্যার জেড হবো নাকি
বেয়া থাকো নেকি বুলি ক'লা। অ'কে, এমৰ অপজিট এম কিমান নম্বৰত আছে? ছাৰ এমৰ থাৰ্টিন নম্বৰ কিমান? 13। অ'কে, তেনে এমৰ অপজিট কি হ'ব? টেন কিমান কি হ'ল? কোৱা কি হ'ব? এইখিনি বস্তু একদম চিম্পল কথা, এমৰ অপজিট এন হ'ব, ঠিকে আছে। কিমান আছে? 14। তাৰপৰা এলৰ অপজিট এল অপজিট কি? স্যার ও ওকে, ও হব। সাপোজ এটা কোড দিয়া আছে, ঠিক আছে, এটা কোড দিয়া আছে, যার কোড হয় এটো, আৰু তোমাক যদি ডাবল দিয়া হয়, এই অ্যান্সার কি হবে? DEFG কোড দিয়া আছে, TUVW, UVW, তো জেকে এর এম কোডিং কি হবো? চাবলগীয়া আছে তোমালোক কিমান আছে ষ্টুডেণ্ট। অ'কে, 7, 8 জন, 8 জন আছে, 8 জন ষ্টুডেণ্ট আছে। কোৱা, স্যার জেড এবিসি জেড এবিসি ভালদৰে চা, বাকী লাগে কোৱা, তোমাৰ নামটো কি ক'লে? স্যার ববিতা ববিতা। বাকীবিলাক, বাকী ববিতাৰ বাহিৰে বাকীবিলাকে কোনে একো এনচাৰ দিয়া নাই, কোৱা নাই, কোৱা বাকীবিলাকে কোৱা। আজি মই চবকে নাম ধৰি থাকি কুৱেশ্যন কৰিম। তেতিয়াহে গম পাম একচুৱেলি বুজি পাইছা নাই পোৱা কি হৈ আছে। এইবোৰ একদম চিম্পল লজিকৰ কুৱেশ্যন, ইমান একো দুহাত ভাবিবলৈ কথা নাই। তুমি যিমানে প্ৰেক্টিচ কৰিবা সিমানে পাৰফেক্ট বনি গৈ থাকিবা, ঠিক আছে? কোৱা, ববিতা তুমি গ্ৰুপত থকা কাৰোবাৰ নাম এটা কৈ দিয়ক, যিয়ে এনচাৰ দিব, নহ'লে মই আকৌ গৈ গৈ চাই থাকিব লাগিব লিংকত গৈ পিনি কোন কোন আছে স্যার এন গ্ৰুপত, ও কোন পি কোন আছে, কিউ নাকি কোনে কৈছিলে এনচাৰটো? এন ও পি কিউ এন অ' পি কিউ, ইয়াত কি হৈছে কথাটো সেইটো কোৱা মোক। ববিতাই যিটো কৈছিলা যে কি জেড এ বি চি, সেইটো একচুৱেলি এনচাৰটো ভুল হৈছিলে। ইয়াত ইয়াত কি লজিকত গৈছে সেইটো কোৱা মোক, মই সেইকাৰণে কৈছিলোঁ। তোমালোকে যেতিয়া মানে এক্সামত যোৱা এই কথাখিনি মনত ৰাখিবা, মানে স্যার এ বি চি ডি, কোৱা এ বি চি ডি অপজিটত, এ অপজিট কি হ'ব, এম অপজিট কি হ'ব, ঠিকে আছে? ইয়াত দুটা বস্তু হৈছে, কোৱা এনচাৰ কোনোবা ক'বলৈ লৈছিলে। কিউ পি ও এন হ'ব নেকি অ'কে,
এগৰাকীয়ে ক'লে জেড এ বি চি ডি, এগৰাকীয়ে ক'লে কিউ পি এন, কিউ পি অ' এন, কিউ পি অ' এন, আৰু কোনোবাই কৈছিলে বেলেগ কুৱেশ্যন এটা, ছাৰ এন অ' এনচাৰ পি কিউ, কৰিছিলে এন এন অ' অ' পি কিউ, পি পি কিউ, অ'কে এন এন অ' পি কিউ. এন অ' পি কিউ, অ'কে ঠিকে আছে, ইয়াত এনচাৰ কি হ'ব একচুৱেলি মইও নাজানো এতিয়ালৈকে, ঠিকে আছে, সেইকাৰণে তোমাক ছাৰ অকণ সুধি আছো, ছাৰ এন অ' পি কিউ ওলালে. এন অ' পি কিউ ওলালে, ঠিক আছে চোৱা, ডি ই এফ জি আছে নে নাই, ডি ডি ৰ অপজিটত কি আছে সেইটো কোৱা মোক, ডি অপজিট লেটাৰ কি হ'ব, ছাৰ ডব্লিউ, ডব্লিউ, তাৰ পৰা ই ৰ অপজিট লেটাৰ ভি, ভি, এফ ৰ অপজিট লেটাৰ ইউ, ইউ, আৰু টি অপজিট লেটাৰ জি, হয় ছাৰ, জি অপজিট লেটাৰ টি নহয় জানো, হয় ছাৰ, অ'কে, ইয়াত মই কুৱেশ্যনটোত কি ক'লো উল্টাকৈ লিখিলোঁ, মানে কি হ'ল জি কোডিংটো ফাৰ্ষ্টত আহি গ'ল, ইয়াত মানে জি অপজিট লেটাৰ ইয়ালৈ আহিলে, হয় ছাৰ, হয় নে নাই, হয় ছাৰ, অ'কে ছেম প্ৰচেছ, তোমালোকৰ কি হয় কোডিঙো তেনেকৈয়ে আহিব, তুমি জানা চবেই জানা চিম্পল ফৰ্মেট এইটো, কিন্তু তাত কি গৈ পিনে উল্টাই দিয়া মানে এনচাৰটো তেনেকুৱাই চিম্পল কথা, জে কে এল এম অপজিট কি হয়, এম অপজিট এন, এল অপজিট অ', কে অপজিট কি হয়, কে অপজিট কি পি, পি, আৰু জে অপজিট কিউ, চ' ইয়াত এনচাৰটো কি হ'ব, এন অ' পি কিউ, উল্টি গৈছে নাই নাযাওঁ, মানে কি ৰিভাৰ্ছ হৈ গৈছে আকৌ এনচাৰ দুটাত আহি পিনি, হয় ছাৰ, অ'কে বঢ়িয়া, চাপ'জ আৰু এটা কুৱেশ্যন দিওঁ ৰ'বা, বি আই ডি আই এন ই এছ এইচ কে ইউ, কে ইউ দে এইটো, কে ইউ, ইয়াৰ কোডিং যদি 8 2 5 1 7 4 9 3 হয় তেনেহ'লে ইয়াৰ কোডিং কি হ'ব, এছ এইচ কে এন ইউ ডি আই কোডিং কি হ'ব, স্যার 7 4 9 5 3 8 1, 1, 7 4 9 5 3 8 3 8 1, হয় স্যার, ওকে 7 5 3 7 4 9 5, অলপমান ভুল হৈছে তোমাৰ, ভাল দে চোৱা, এফ এইচ কে এন ইউ ডি আই, আৰু এইটো আছে ডি আই এন ই এছ এইচ কে ইউ, 8 2 5 1 7 4 9 3, বাকীবিলাক এইটো এনচাৰটো কবিতাই দিছিলা হবে, বাকীবিলাক আছে স্যার লাস্টত 3 8 1 হয়, লাষ্টত 3 8 1 হয় নহয়, লাষ্টত 3 8 1 হ'বই নোৱাৰে, স্যার 3 8 2 হয়, এয়া অ থ্ৰী স্যার এইট টু, থ্রি এইটো এইট টু হয়, আই আই হয়, আই অপজিটত কি আছে, অ স্যার টু, টু আছে,
তেনেহ'লে ওৱান ক'ব পালা তুমি? নহয় চব লিখোঁতে টুৱে লিখিছোঁ মুখেৰে কটনে ওৱান কৈ আছোঁ। অ'কে চোৱা, ইয়াত ডি অপজিটত, ইয়াত এটা চিম্পল কুৱেশ্যন, ডি অপজিটত 8 বহিছে, আই অপজিটত 2, এন অপজিটত 5, ই অপজিটত 1, এছ অপজিটত 7, এইচ অপজিটত কিমান আছিলে তো 4, কে অপজিটত 9 আৰু ই অপজিটত 3। চ' ইয়াত চিম্পল এনচাৰটো বহি যাব 7 4 9 5 3 8 2, 3 8 2, সিম্পল লজিক হয়েছে। আর এনেকে লজিক গুলো এখন সিম্পল, তাই আমি দেখিয়ে তার গমে পাই না। এনেকা সাপোজ খুব এক কোয়েশন হয় না, কোনোবা এটা ওয়ার্ড দিছে, ওয়ার্ডটো এগেইনস্ট যদি এনেকা সিম্পল কে 1 2 3 8 এনেকে লিখা থাকে, তেনে তুমি এটা কাম কৰিব পাৰা, কি কয় এনসারটো মানে কোয়েশনটো এই লেটাখিনি চাই গম পাই যাব তাৰ অপজিট কোনটো লেটাৰ কি আছে। মই এনেকে যদি লিখো তোমাৰ স্ক্ৰীণখন উল্টা হৈ গৈছে নি বাৰু, এতিয়া কেনেকে দেখিছা, উল্টা হৈ গৈছে নি তোমাৰ স্ক্ৰীণখন? নাই বা স্যার সেটাকে দেখিছো। অ'কে ঠিকে আছে তেনেহ'লে। অ'কে এটাও আছে যেনিবা হেপ্পী, হেপ্পী বুলি ওয়ার্ডটা আছে, তো ইয়াৰ কোডিং হয় GBOQX, তো ক্রস কোড কি হ'ব? অকল এনসার ববিতাই দিয়া আছে, বাকিবিলাকে দিয়া নাই। স্যার BSNTR BSNT আর স্যার বি আর BSNTR BSNTR। ওকে এটা আমাকে ডিকোড করে, ডিকোড করে দেখো কিও হয়েছে এনেকুৱা। স্যার স্যার এইচর আগত ফার্স্টটো যেটো মাইনাস ওয়ান, পিছৰটো প্লাস ওয়ান, তাৰপিছতে মাইনাস প্লাসটো ওয়ান, যেনেকৈ প্লাস আছে। ওয়ান, ওকে দেন স্যার সিম্পল মাইনাস লজিক, ওয়ান। সিম্পল লজিকত গৈছে। বাকি ওলা সব ওলালে এনসারটো? Yes, sir. ওকে বঢ়িয়া। আৰু এনেকুৱা চিম্পল কুৱেশ্যন, ওকে টম কোডিং 48, ডিকৰ কোডিং 27, তাহলে হেৰি কোডিং কিমান হ'ব? এটা 27 কোৱা। কোয়েশ্চন লিখি ল'লা এইটো 78 স্যার, 70 সেভেন্টি 78 এইট সেভেন, ওকে কোনোবাই আছে 70 78, কোনোবাই আছে 70, আৰু বেলেগ আৰু কোনোবাই কিবা এনচাৰ 70 70 মানে বেছিয়ে পাইছে, 78 এগৰাকীয়ে পাই আছে, আৰু এনচাৰ তেতিয়াহ'লে তোমালোক 9 জন নে কেইজন আছে গ্ৰুপত ক্লাছ কৰি থকা, বাকী এনচাৰ কি হয় কোৱা?
সোনকালে কোৱা। যি তিনিগৰাকীয়ে না এনচাৰ দিছা, তেওঁলোকে বাকী যি চাৰিগৰাকী নে পাঁচগৰাকী আছে তেওঁলোকৰ নাম এটা কৈ দিয়াচোন যোনে এনচাৰ দিব গ্ৰুপত থকা। সেইটো নকৰা তোমালোকে এতিয়া। বাকী ওলাব ওলাইছে নহয়, কিমান আছে কৈ দিয়া এনচাৰটো, হওক নহওক পিছৰ কথা। 70 ওলাব পাৰে, 78 ওলাব পাৰে, 72 ওলাব পাৰে, কাৰোবাৰ একো কথা নাই, হ'ব পাৰে যাব পাৰে। এনচাৰটো কোৱা মোক আগতে, ওলাইছে নে নাই অলপ, কি ওলাইছে? 70 70, অ'কে। ইয়াত কি হৈছে বাৰু? মই এখানে কৈছিলোঁ যে এ বি চি ডি কিতাপ মানে কোনটো লেটাৰ কিমান নম্বৰ ৰেংকিঙত আছে সেইটো মনত ৰাখিবা। টি ৰেংকিং কিমান? স্যার 20 স্যার 20 টুৱেণ্টি টুৱেণ্টি অ' অ' ৰেংকিং কিমান? 15 অ'কে, 1 মিনিট। অ' ৰেংকিং 15 আৰু এমৰ ৰেংকিং 13 কিমান? 13 13, অ'কে। প্লাছ কৰিলে কিমান হ'ব? 48 48। তেনেকে এইচৰ ৰেংকিং কিমান? 8 8। এৰ এৰ ৰেংকিং 1A, ঠিকে আছে। আৰৰ ৰেংকিং কিমান? 18 18 কেইটা হ'ব? দুটা, দুটা অ'কে। ৱাই ৱাই ৰেংকিং কিমান? 25 25 হয়নে? টুৱেণ্টি হয় ফাইভ স্যার না নহয় নেকি? হয় স্যার হয়। তো এই এনসার কিমান লাগবে দিয়া? স্যার 70 মই এটো নাম্বার কর নাম্বারিং করতে ভুল হয়েছিল তাকে স্যার মই আগর তো 27 টু 22 চাই আসলো এখানে এখন ভুল হয়ে আসলে 70 ওলাল 70 লাগ। 8×9=24, 5 এর পরে মানে 0, তারপর 4×3 আর কি, 7 7 0 হয় না? 70 70 অ্যানসার, সিম্পল কথা। হয়েছে 70 ওকে, সেখানে হয়েছে। এইকেইটা মনত রাখিব লাগে। সঁচাকৈ ক'বলৈ হ'লে মোৰ পটককৈ মনত নাছিলে আগতে, এতিয়াও নাই বাৰু। কি হয়, কৈ থাকিব লাগিব, নকৰিলে পাহৰি যোৱা হয়, ঠিক আছে? কৈ থাকিবা এইবিলাক বস্তু। এছ কে ই ইণ্টাৰভিউ কোডিং যদি POCY হয়, ৱাই দে এইটো, তেনেহ'লে জে ৱাই কিউ ভি কোডিং কিমান হ'ব কোৱা? স্যার GCOX কিমান কলা? GCOX VCOX নহয়, স্যার MCOX
MCOX হয় জানো? নহয় আৰু কোৱা। স্যার GCOX? কিমান বুলি ক'লা? GCOX অ'কে অ'কে, সেইটো বাদ দিয়া, সেইটো আগতে বাদ দিয়া। কি কয় এনচাৰ কৰিলে? SKEW কোডিং কিমান? POCY নহয় জানো? হয় স্যার। অ'কে, ইয়াক মোক ডিকোড কৰা কি হৈছে। SKEW বা কি হৈছে সেইটো কোৱা মোক। POCY কেনেকৈ ল'লো সেইটো কৰিলা, লজিকটো দি দিলা মোক, তেতিয়া সেইটো এনচাৰ ওলাই যাব। স্যার গুৱাহাটী দিছে এছ বোলে। মাইনাছ টু, মানে এছৰ পৰা দুটা লেটাৰ মাইনাছ কৰি, অ'কে অ'কে, S-2 আছে, তাৰপৰা ঠিকে আছে। তাৰপৰা K+3, K+3, তাৰপৰা তাৰপৰা E-1, ওৱান, তাৰপৰা W+1, W+1। অ'কে, S-2, S-2 হ'লে মানে কি হ'ব, PQR মানে কিমান আহি থাকে, P আহিলে হয় নে নাই, K+E, LMNO, তাৰপৰা E-1 মানে কি হ'ব, D গ'ল, কি মানে থাকিব, C থাকিব, আৰু W+1, XY, Y। তেনেহ'লে এইটো যদি আমি চেম প্ৰচেছত কৰোঁ কি হ'ব, কিমান আছিলে কোডিংটো, কিবা জে ৱাই কি আছিলে, মই উঠাই দিলোঁ নহয়, JYQV। কিউ ভি। অ'কে, জে যদি প্লাছ কি কয় -2 হয়, তাৰপৰা ৱাই যদি +3 হয়, কিউ যদি -1 হয়, আৰু ভি যদি কি কয় +1 হয়, তো এনচাৰ কিমান হ'ব? স্যার HBPW। জে পৰা কি হ'ব, -2 হ'ব। অ'কে, কিমান আহিব, জি GNDX। জি আহিব, হয় স্যার, জি। অ'কে, ৱাই প্লাছ, ৱাই +3 হৈছে হয় হয়নে স্যার, নাই? হয় অ'কে, +3 হ'লে কি হ'ব, স্যার, সি। চি। অ'কে, তাৰপৰা ই -1, অ' ই নহয়, কি আছিলে, কিউ আছিলে, কিউ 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 -1 কি হ'ব, ও ও, এন তারপরে ভি, ভি +1, ভি +1 কিমান হব, স্যার এক্স, তো অ্যানসারটো কি হব, GCOX মানে। হয় স্যার, স্যার হেটে উলাইছিলে অথনি, আপনি হেটে ওলাছিলেন নাকি? হয় স্যার। ওকে, ঠিকই ওয়াই আছে প্লাস তেনে। ঠিক কইলা মানে সি কেনকে হল, বি হে বলেছিলে, Y+3, YZ, AB, রবা। ওকে, ঠিক তো, ওয়াই জেড এ বি হবে, বি বি বি, আমি কি হয় এটা CF4 লেটার হয়েছিল স্যার তেতিয়াহলে তুমি। এটো মাইনাস এটা স্যার তেতিয়াহলে এটো -3 + 4 -2 এনেকে হ'ব, কি কয় -2 + 4, নহয় স্যার SKEWR তলত যে এটো POCY যে দিছে সেইটো স্যার ফার্স্টটো -3 পিছৰটো +4 হয়, তেতিয়াহে মানে হয়গে সেইটো GCOX। না না না, সেটো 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 বাদ দিয়া, তুমি এইটো চাৰা, এইটো কি কয় SKEW ফৰ্মুলাটো তাত যোৱা, এছৰ অ পৰা কি স্যার হৈছে। অ'কে, এসআই এছৰ টা পৰা যদি -3 হ'ব, ৰবা, স্যার S2 মানে 19 নাম্বার হয়, P2 16 হয়, তেতিয়া মাইনাস কৰলে স্যার -3 হ'ব।
নাই নাই তুমি ইয়াত হেৰি কৰা কি কয় নম্বৰ যাব নাই তুমি হাই চোৱা তাত কি আছে পি আছে ঠিক আছে পি মাজত এফ আৰু পি মাজত কেইটা ডিজিট আছে সেইটো চোৱা সেইটো চাই লওঁ দুটা ডিজিট দুটা দুটা ডিজিট সেই দুটা ডিজিটটো ধৰা যিটো ইজিট প্ৰেজেণ্ট কৰিবা সেই ইজিটটো ধৰিব নালাগে একচুৱেলি সেইটো সেনেকৈ কৰিলে বেছি সোনকালে ওলাব এনচাৰটো ঠিক আছে আচ্ছা তেনেকে হলে হে পয়সা সি হব ওকে ওকে ৰবা কৰ ৰবা এক মিনিট ৰবা কে পৰা ও মাজত কে এনচাৰ মতে ও আছিলে নহয় তাত ডিজিট কেইটা আছিলে সেইটো কৈ তিনিটা ডিজিট তিনিটা ওকে ডিজিট তিনিটা একচুৱেলি নহয় মই ভুলকৈ কৈছোঁ লেটাৰ তিনিটা আছিলে ঠিক আছে ওকে ই আৰু চি মাজত কিমান আছে কেইটা লেটাৰ আছে মাজত এটা এটা আৰু ডাব্লিউ আৰু ৱাই মাজত এটা এটা এই মাজৰ লেটাৰ যিকেইটা এইট হৈ গৈছে যে সেইটো হিচাপ কৰিবা যিটো লিখিবা মানে সেইটো লেটাৰটো নধৰিবাগৈ চ' তেনেহ'লে ৱাই প্লাছ আমি কিমান পাইছিলোঁ থ্ৰী পাইছিলোঁ নহয় জানো ৱাই পালোঁ জেড পালোঁ এ পালোঁ বি পালোঁ ত' এনচাৰ কি হ'বগৈ চি হ'বগৈ হয় ছাৰ ঠিকে আছে যেনেকৈ আমি কি পাইছিলোঁ কে কেৰ পৰা কি পালোঁ এল এম এন পালোঁ তাৰপৰা অ'হে লিখিলোঁগৈ এনটো লিখা নাই যিটো শেষ হৈছে তিনি নম্বৰটো অ' লিখিছোঁ তাৰ মাজত তিনিটা ডিজিট আছে সেইটো কথা এতিয়া ক্লিয়াৰ হ'ল ডাউটটো হ'ল ছাৰ অ'কে এইটো মই এনেই জাষ্ট বনাই দিছোঁ ঠিকে আছে ক'ৰবাত ইয়াতকৈ টাফকৈ হ'ব পাৰে ক'ৰবাত চাপ'জ এনেকুৱা লজিকত আহিব পাৰে যে প্লাছ টু হৈছে মাইনাছ টু আকৌ প্লাছ টু আকৌ মাইনাছ টু তেনেকৈ তেনেকুৱা ষ্টাইলত থাকিব পাৰে যেনেকৈ আপুনি পাইছিলোঁ যে প্লাছ ওৱান মাইনাছ ওৱান প্লাছ ওৱান মাইনাছ ওৱান ঠিকে আছে হয় ছাৰ অ'কে আৰু এটা কৰা এইটো কৰা জি অ' এন ই ইয়াৰ কোডিং যদি তোমাৰ আই এল পি বি হয় আই এল পি বি ত' এই হেৰি লজিকটো উলিয়াই দিয়া মোক তাৰপিছত মই কুৱেশ্যনটো দিম মানে তেনেহ'লে কি হ'ব স্যার জি প্লাস ওয়ান ও মাইনাস টু এন প্লাস ওয়ান ই মাইনাস টু ওকে সবাই এটা লজিক কৰা আছে হয় স্যার ওলাইছে ওকে ইয়াত তোমালোকে সেইকাৰণে কি হয় ৰিজনিঙত মানে এক্সামপল ক'লে যেতিয়া তোমাৰ এক্সট্ৰা চিট এটা দিব নহয় বা কুৱেশ্যন পেপাৰ এখন দিব নহয় ওই পাছফালে ক'ৰবাত এ বি চি ডিখিনি লিখি ল'বা আৰু অপজিট ডাইৰেকশ্যন মানে এনেকৈ লিখিব আছিলে এৰ পৰা এমলৈকে লিখিবা তাৰপৰা আকৌ এনৰ পৰা জেডলৈকে ওলাইকৈ লিখিবা মানে অপজিট ৱৰ্ড লেটাৰ কি হ'ব তেনেকৈ লিখিবা মানে আৰু পাৰিলে সেই কোডিংকেইটা নম্বৰকেইটা দি থ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তেনেকৈ দি থ'বা মানে তেতিয়া এনেকুৱা কুৱেশ্যন কৰিবলৈ সুবিধা হ'ব নহ'লে আকৌ এনেই লিখিবই লাগিব টাইমটো ৱেষ্টকৈ টাইমহে যাব লিখোঁতে মেলোতে নহয় জানো তাতো আগে লিখি থোৱা ঠিক আছে এনেও কুৱেশ্যন আহিব এটা বা দুটা কুৱেশ্যন আহিবই অ'কে সেইটো এনচাৰ যদি চবেই ওলাইছে তেনেহ'লে ই অ' কে ৱাই কি হ'ব এনচাৰ স্যার জি এল এম ভি স্যার জি এল এম ভি জি এল এম ভি স্যার জি এল এম ভি মোৰ ডাউট হৈ গৈছে তোমালোক কি কৰিছা জি অ' এন এ কোডিং যদি আই এল পি বি হয় তাত কিমান কিমান কৈছে স্যার জি
যিটো লগত প্লাস ওয়ান হয়েছে তারপরে মাইনাস টু প্লাস ওয়ান মাইনাস টু প্লাস ওয়ান মাইনাস টু টু টু, তারপর এন এর ক্ষেত্রে প্লাস ওয়ান প্লাস ওয়ান আকো মাইনাস টু মাইনাস স্যার। ওকে, জি আই গেছে, জি পড়া পালো আই, আই হলে ওকে জি এস আই ওয়ান, ও পড়া মাইনাস টু, মাইনাস টু হলে এল, এল কেন পালো এম এন গোল, ঠিকই আছে, টু এনের পড়া হলে প্লাস ওয়ান, এনের পৰা প্লাস ওয়ান হলে কিমান হব পি, ই পড়া মাইনাস টু হলে বি, তো আমার অ্যান্সারটা কি কোয়েশনটা কি বলেছিল, ই ও কে ওয়াই, ই পড়া যদি প্লাস ওয়ান হয় কিমান পাম, স্যার জি, জি ওকে, তারপর ও পড়া যদি মাইনাস টু পাম এল এল, এনৰ পৰা যদি ওকে কে পৰা যদি আকৌ প্লাস ওয়ান পাম এম স্যার এম কে পৰা প্লাস ওয়ান এম, এম হয় স্যার মই এন বুলি কোৱা লেখা নাছিল, তারপর ওয়াই পৰা মাইনাস ওয়ান, স্যার ভি ও ওয়াই পৰা মাইনাস টু, ঠিকই আছে, মই ওয়ান লৈছো, ভি ঠিক আছে, জি এল এম ভি, ঠিক আছে, আনসার এটা কোৱা, দেন ইকুয়েল টু আর এল বি এস, তেনহলে এ ই পি জে ইকুয়েল টু কিমান হব, স্যার ওয়াই আই এম ও, স্যার ওয়াই আই এম ও ওয়াই আই এম ওর আগে মুগা লজিকটো কই লওয়া, স্যার ই মাইনাস ওয়ান হ্যাঁ এইচ প্লাস থ্রি হ্যাঁ ই মাইনাস টু এন প্লাস ই মাইনাস ফোর এন প্লাস ফোর, এন প্লাস ফোর, এন প্লাস ফোর, এন প্লাস ফোর, ওকে ঠিক আছে, আমি কোয়েশনটা কি দিছিলো, ওকে এ ই পি জে, এর পৰা মাইনাস ওয়ান গলে কিমান হব, ওয়াই ওয়াই ওয়াই, তারপর ই পৰা প্লাস থ্রি আই আই আই, আই তারপর কি আসলে আর পি, পি পড়া কিমান আসলে মাইনাস টু মানে এম এম এম, তারপর আর কি আসলে জেড, জে পড়া প্লাস ও ফোর আর প্লাস ফোর ও ও, ঠিক আছে, ওয়াই আই এম ও, হয় স্যার পাইছা তোমালোকে আনসার, কেউ নয় এবার নয় জানো, গুড গোল, এটা কোয়েশ্চনের আনসার কেতিয়াও নিদিলা তোমালোকে, সেইটো হৈছে কি কয় নিউজ পেপার পঢ়িছে না নাই, এতিয়া কোৱাচোন নিউজ পেপার পঢ়িছে না নাই পঢ়া, স্যার নাই পোহা সেইটো আনসার কেতিয়াও শুনিম, পঢ়িছো বুলি কোৱা শুনিবলৈ, স্যার মাঝে মাঝে পোহো ওকে মাঝে মাঝে পঢ়িলে হব না, এতিয়া লাহে লাহে,
ওকে এটা কোড আছে, অলপ লোকে পঢ়া মানে ডেইলি 10 মিনিট 20 মিনিট সব, এতিয়া পঢ়িবলৈ মন নাযাব, এটা কাম কৰিবা সেইকাৰণে। সপ্তাহটোত দুদিনকে পঢ়িলে হ'ব প্ৰথম ষ্টাৰ্টিঙত। অ'কে 5234 যদি কোডিং হয়, RIMG 6109 কোডিং হয় যদি, FAST তেনেহ'লে 095234 কোডিং কি হ'ব? মই নাজানো এনচাৰটো, মই এটা চাৰ্ভ কৰিব লাগিব নিজে ল'ব, মই নিজে মানে আছোঁ এতিয়া মানে ইয়াৰ এনচাৰ কি হ'ব? 0। অ'কে ওলাই যাব স্যার, স্যার, STRING। হয় স্যার, STRING। STRING, অ'কে ওলাই আছে, 5234 RING আহিলে, ST কোডিং কি আছিলে? 0 9, হয় কি স্যার, কওঁ, 0 এগেইনষ্টত এছ আছিলে, 9 এগেইনষ্টত টি আছিলে, ঠিকে আছে, চিম্পল কুৱেশ্যন এনচাৰ। তাহলে এনেকুৱা কুৱেশ্যন এনচাৰখিনি পাৰিব আছে। এইচ প্লাস বি প্লাস এফ ইকুয়াল টু কিমান হ'ব? কিমান হ'ব এনসার, কিমান বহিব মানে 20 হ'ব নে 16 হ'ব নে 17 হ'ব, 15 হ'ব নে 10 হ'ব? স্যার, স্যার, 16। সিক্সটিন, কেনেকে? 8 প্লাস 2 প্লাস 6, মানে না, লেটার এগেইনস্টত নাম্বার বিলাক প্লাস ওকে হয়ে ডাটা গেছিল না, বহুত বঢ়িয়া কেচ কৰিলে আছেন, লগালগ কোৱেশ্যন লিখি শেষ নহ'ল মোৰ ভাগৰ। অ'কে জে মাইনাছ বি প্লাছ ডি, কোৱা সোনকালে কোৱা স্যার। 4, 12, জে মাইনাছ বি প্লাছ ডি, কোৱা 12, স্যার, 12। 12। ওকে 12, এই প্রশ্নটা এনার কোয়েশ্চন ইন সার্টেন কোড ল্যাঙ্গুয়েজ ওভার এন্ড এবোভ ইজ এস দা পাতা, তেনেকুৱা কোয়েশ্চন বিলাক কৰি পাইছে না আগতে? পাইছো, হয় স্যার। ইয়াত কি, ইয়াত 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 লজিকটো কি, সেইটো কোৱাচোন মোক, কি কৰিব লাগে ইয়াত? স্যার, প্রথমতে গোটেইকেইটাত সেন্টেন্স পঢ়ি ল'ব লাগে, তাৰপিছত কোডকেইটা প্রথম চাই ল'ব লাগে, কোনটো কোডৰ এগেইনষ্টত কোনটো লেটাৰ মানে হৈছে, তেনেকে কাটি কাটি মিলাবগে লাগে। অ'কে তোমালোকে এটা কাম কৰিবা, কি কয় এনেকৈ যেতিয়া তোমালোকে দিব নহয় লিখিবলৈ, তোমালোকে প্ৰথমে কোডকেইটা লিখি ল'বা মানে, ঠিক আছে? সেই কোডটো ইয়াতে চিম্পল হয়, বিচাৰি উলিয়াব কেনেকৈ, দুটা চাপোজ ৱৰ্ড আছে, অভাৰ এণ্ড এবভ লিখা আছে, ঠিকে আছে, তাত দা পাতা আছে নহয় জানো, অল এণ্ড বিউটিফুল লিখা আছে, তাত এণ্ডো আছে, ইয়াতো এণ্ড আছে, তো গতিকে সিহঁতৰ যিটো কোড হ'ব কমন লেংগুৱেজ হ'ব, কমন কোড হ'ব নহয় জানো দুইটাৰ কাৰণে, এণ্ডৰ কাৰণে, তো ইয়াত পাৰ হ'ল। সেই কোডবিলাক মানে তেনেকৈ কি কয় উলিয়াই ল'বা মানে, এনেকুৱা কুৱেশ্যন এটা মই এতিয়া দিব পৰাখিনি লিখিবলৈ।
এক মিনিট মই কুৱেশ্যনটা লিখি চাওঁ। অ'কে, তোমালোকে এনেকুৱা কোৱেশ্যন মই এক কাম কৰিম, হেৰিয়ত দি দিম, পিডিএফ এটা বনাই লিখি মেলি দি দিম, ঠিকে আছে? এতিয়া দিবলৈ বহুত টাইম হ'বগৈ, লিখোঁ মানে। আৰু কিছুমান যে ডাইৰেকশ্যনৰ কুৱেশ্যন থাকে, ইয়াত চোৱা এনেকুৱা কি কয় কোডিঙৰ কুৱেশ্যনখিনি একো সিমান টাফ কুৱেশ্যন নহয়। ইয়াত তোমালোকে এটাই কথা, তোমালোকে কিমান প্ৰেক্টিচ কৰিবা, ঠিকে আছে? যিমানেই প্ৰেক্টিচ কৰিবা সিমানেই মানে কি কয় পাৰ্ফেক্ট বনি যাবা। কুৱেশ্যনটো দেখিছা? ভালকে নাই দেখা ছাৰ, ছাৰ ভালকে নাই ভালকে নাই দেখা। দেখা, নহ'ব তেনেহ'লে, তো এনেকৈ শ্ব' কৰিব নোৱাৰিম মই এতিয়া, বাদ দিয়া, মই পিডিএফ বনাই দি দিম। অ'কে, আৰু এটা কোৱা, এইটো অলপ দীঘলীয়া টাইপত দিওঁ। কুৱেশ্যনৰ যদি কোডিং হয় এন এক্স বি ভি কিউ এল এল কিউ, তেনেকলে তেনেহ'লে আৰ ডি পি এল আই ৰিপ্লাই কোডিং কি হ'ব, বুজি পালা কি লিখিছ? কুৱেশ্যনৰ কোডিং যদি এন এক্স বি ভি কিউ এল এল কিউ হয় তেনেহ'লে আৰ ডি পি এল ৱাই কোডিং কি হ'ব? স্যার OHMOV, OSMOV, ওকে, আই মোক ডিকোড করাসুন, কোয়েশনটা ডিকোড করে দিয়া। স্যার Q-2, U ওকে প্লাস টু, ই ওকে মাইনাস টু, হুম পি মাইনাস টু, আকো হুম এস প্লাস টু, হুম তাৰপিছত টি মাইনাস টু। ওকে, মাইনাস অফ প্লাস মাইনাস টু টুকে গৈছে। হয় স্যার।
হয় স্যার, ওকে ঠিকে আছে। বাকিবিলাক এনচাৰ ওলাইছে নে প্লাছ মাইনাছ কি হত গৈছে হয় স্যার ওলাইছে। নে এনচাৰটো কোৱাৰ পিছত লাছ বুলি কৈছে? নহয় স্যার, তোমালোকে ডাইৰেকশ্যনৰ কুৱেশ্যন কৰিব পাৰা নে নোৱাৰা? কৰিব পাৰিছা নে আগতে? কোনটো ডাইৰেকশ্যন ক'ত গৈছে, কেনেকৈ গৈছে? কৰিব পাৰিছা নে নাই? সেইটো কথা কোৱাচোন মোক আগতে। ডাইৰেকশ্যন মানে বুজিছা নাই? চাপ'জ তুমি পূব ফালে গ'লা 3 কিলোমিটাৰ, তাৰপৰা আকৌ নৰ্থ চাইডে গ'লা, আকৌ কি কয় চাউথ চাইডে গ'লা, তেনেকৈ আহি পিনি লাষ্টত কোনটো পইণ্টত তুমি ৰখি আছো য'ৰ পৰা ষ্টাৰ্টিং কৰিছিলা, তেনেকুৱা কুৱেশ্যনবিলাক। কোৱা এনচাৰ কোৱা, কৰি পাইছে নে নাই পোৱা? স্যার নাই করা। তেনেকুৱা কুৱেশ্যন কৰি নাই পোৱা? ডাইৰেকশ্যনৰ কুৱেশ্যন, ডাইৰেকশ্যন মানে তুমি কোনফালে গৈ আছা। চাপ'জ তুমি ঘৰৰ পৰা ওলালা, ঠিক আছে, তুমি ঘৰৰ পৰা ওলাই তুমি নৰ্থ চাইডে গ'লা 10 কিলোমিটাৰ, তাৰপৰা তুমি আকৌ কি কয় ৰাইট টাৰ্ণ ল'লা বোলে, গ'লা 20 কিলোমিটাৰ, তাৰপৰা আকৌ লেফ্ট টাৰ্ণ ল'লা, আকৌ আহিলা 10 কিলোমিটাৰ। তো তোমাৰ ডাইৰেকশ্যন এতিয়া ঘৰৰ ফালৰ পৰা কোনটো ডাইৰেকশ্যন আছে, তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক নাই কৰা। সেইটো কুৱেশ্যন নাই কৰা যদি ওকে, এটা কুৱেশ্যন লিখা। ইফ এ ইজ ইন দ্য নৰ্থ অফ বি, এ নৰ্থ অফ বি, নৰ্থ অফ বি আছে, এ ইজ ইন দ্য নৰ্থ অফ বি এণ্ড চি ইজ দ্য ৱেষ্ট অফ বি, ইন হোৱাট ডাইৰেকশ্যন ইজ এ উইথ দ্য ৰেচপেক্ট টু চি। মানে ইয়াত কি কয়, এ নৰ্থৰ কি কয় বি চাইডে আছে, চি আছে ৱেষ্টৰ চাইডে বি, তো এ আৰু চি মাজত ডাইৰেকশ্যনৰ কোনটো ফালে আছে? কুৱেশ্যনটো আকৌ এবাৰ ডাইৰেকশ্যন কৈ দিওঁ। ইফ এ ইজ ইন দ্য নৰ্থ অফ বি এণ্ড চি ইজ ইন দ্য ৱেষ্ট অফ বি, ইন হোৱাট ডাইৰেকশ্যন এ ইজ, ডাইৰেকশ্যন ইজ এ উইথ ৰেচপেক্ট টু চি। আর তুমি নর্থ সাউথ উলিয়াব লাগিব, নর্থ কোন ফালে ডাইরেকশন খিনি চিনি পোৱা নাই, সাউথ কেনেকে ফালে ল'ব লাগে? নর্থ সাউথ, এতিয়া বহাই গ'লে হ'ল, ডাইরেকশনটো আঁকি লোৱা, তাৰপৰা বহাই যোৱা। কি লিখা আছে ইয়াত? লিখা আছে যে ইয়াত চাপোজ এ পইণ্ট আছে, ইয়াত এ আছে, ই আছে, বি নৰ্থত, ঠিকে আছে, আৰু বি ৱেষ্টত কোন আছে, চি, হয় নে নাই? চৰি মই এছ লিখিছোঁ, চি। তো এ আৰু চি ডাইৰেকশ্যন কি হ'ব? এ চি কোনটো ডাইৰেকশ্যনত আছে, বুজি পাইছা? এনেকুৱা কুৱেশ্যন কৰিলে এইটো বনাই ল'বা ছাইডত, যদিহে মনত নাথাকে মানে কনফিউজ হৈ যোৱা। কোৱা এনচাৰটো ওলাই আছে, চি। হা কোৱা, কোনে কৈছিলা, কি বুলি এনচাৰ দিছিলা কোৱাচোন এতিয়া? ৱেষ্টত নে কি বুলি ক'লা? হয় স্যার, ওয়েস্ট।
ওকে নহয় নহয় মোক লাগে চিৰ পৰা এ কোনটো ডাইৰেকশ্যন আছে স্যার ইস্ট রং অ্যানসার স্যার নর্থ রং অ্যানসার স্যার নর্থ ওয়েস্ট রং অ্যানসার তাহলে কি ডাইরেকশন এনি নর্থ ডাইরেকশন ইস্ট হয় না নাই তেনেহলে মই সেইকাৰণে কাৰ চিন্তা আমি দেখুৱাই আছে এইটো চাইডে হ'ব নালাগে বুলি নৰ্থ ইষ্টত আছে বুজি পাইছা কেনেকৈ ওলালে এতিয়া নাই বুজি নাই পোৱা স্যার নাই পাইছো বুঝা আকৌ বুঝাই দিও অ'কে আকৌ আছো আমাৰ কুৱেশ্যনটোত দিয়া আছে যে এ আছে ঠিক আছে এ বুলি এজন আছে কোনোবা এগৰাকী আছে তোমালোক কোনোবা নাম শুনো এ আছে তোমাৰ বেষ্ট ফ্ৰেণ্ড এগৰাকী চাপোজ বি বি আছে তোমাৰ কি বুলি কৈছে কুৱেশ্যনটোত ৰ'বা 1 মিনিট কি কয় তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ ঘৰৰ পৰা তোমাৰ ঘৰলৈ মানে ডাইৰেকশ্যনটো হৈছে নৰ্থ ডাইৰেকশ্যন তো আমাৰ কি হ'ল এইটো আছিলে নৰ্থ আছিলে চাউথ ৱেষ্ট ইষ্টাৰ্ণ ইষ্টত আছিলে ঠিক আছিলে তো ইয়াত কি হ'ল তোমাৰ নৰ্থত হ'লে তোমাৰ বেষ্ট ফ্ৰেণ্ড কি এইফালে থাকিব লাগিব নহয় জানো এইটো হ'ব বি আৰু বি লগৰ এগৰাকী থাকে তোমাৰ ক'ৰ্টত কোনফালে থাকে ৱেষ্ট ৱেষ্টত ৱেষ্টৰ ফালে এইটো চাইডে তো চি এতিয়া এই আমাৰ শুনিছে যে চিৰ পৰা এ ডাইৰেকশ্যনটো কি হ'ব তো কি ডাইৰেকশ্যন হ'ব এইফালে মিডলত কাট খাই গৈছে তো এনি হ'ব না নহ'ব ইয়াত যদি আমি ভাগ কৰি দিওঁ চৰি অঁ ছাৰ পালোঁ এতিয়া এতিয়া পালা এতিয়া যদি আমি যদি ইয়াত ভাগ কৰি দিওঁ এন ই এছ ডাব্লিউ তো কি পাম আমি এনি পাম এই পৰ্চনটো পাইছোঁ ঠিক আছে অঁ ছাৰ পালোঁ অ'কে চিম্পল কুৱেশ্যন এইবোৰ তোমাৰ এতিয়া যেনেকুৱা এনেকুৱা ধৰণৰ কুৱেশ্যন সদায় মানে কি ডাইৰেকশ্যনটো আগে বনাব পাৰিব লাগিব তাৰ পৰা মই একচুৱেলি একদম চিম্পল টাইপৰ কুৱেশ্যন বিচাৰি আছো অ'কে এটা কুৱেশ্যন লিখা মই ডাইৰেক্ট ডাইৰেক্ট ইয়াতে লিখি আছো এ খোজকাঢ়ি গৈ আছে ঠিকে আছে 1 কিলোমিটাৰ গ'ল ইষ্টৰ চাইডে ঠিক আছে তাৰপিছত সি আকৌ চাউথ চাউথৰ চাইডে টাৰ্ণ ল'লে ঠিক আছে চাউথৰ ফালে গৈ কিমান গ'লগৈ 5 কিলোমিটাৰ গ'ল লিখি যোৱা তোমালোকে তাৰপৰা এগেইন সি কি কয় কি ক'লে ইষ্টলৈ আহিলে এইফালে কিমান পালেহি আকৌ 2 কিলোমিটাৰ খোজকাঢ়িলে ঠিক আছে তাৰপিছত সি আকৌ টাৰ্ণ ল'লে নৰ্থ চাইডে আৰু কিমান গ'লগৈ 9 কিলোমিটাৰ এতিয়া তাৰ ষ্টাৰ্টিং পইণ্টৰ পৰা য'ত ষ্টাৰ্টিং পইণ্ট হৈছিলে য'ত শেষ কৰিলে তাত তাৰমানে কি কয় দূৰত্বটো কিমান মিলাব লাগে এ খোজকাঢ়ি গৈ আছে 1 কিলোমিটাৰ খোজকাঢ়িলে ইষ্টৰ চাইডে ঠিক আছে তাৰ পৰা এছ কি কয় চাউথৰ ফালে টাৰ্ণ ল'লে 5 কিলোমিটাৰ গ'ল তাৰপৰা আকৌ ইষ্টাৰ ইষ্টাৰ্ণ চাইডে আকৌ কি টাৰ্ণ ল'লে 2 কিলোমিটাৰ খোজকাঢ়িলে তাৰ পৰা 2 কিলোমিটাৰ খোজকাঢ়িলে আকৌ নৰ্থ চাইডে টাৰ্ণ টাৰ্ণ ল'লে 9 কিলোমিটাৰ 9 কিলোমিটাৰ খোজকাঢ়িলে তো এতিয়া এ আৰু য'ত ষ্টাৰ্টিং পইণ্ট আছিলে তাৰপৰা আৰু য'ত এণ্ডিং পইণ্ট হ'ল তাৰ মাজত মানে দূৰত্বটো কিমান হ'ব উলিয়াব লাগে বুজি পাইছে নে নাই পোৱা আকৌ ক'ব লাগিব স্যার কুয়েশনটা অক্ষর বা কই দেখছো অ'কে কি বুলি ক'ম মানে কুয়েশনটা ৰবা হুলিয়াত ৰবা পাইছো ৰবা ৰবা 1 মিনিট 1 মিনিট ৰবা এ বুলি এজন মানুহ এজন আছিলে ঠিক আছে তুমিয়ে চাবচোন তোমালোকে কোনোবা এগৰাকী ঠিক আছে খোজকাঢ়ি তুমি তোমালোক খোজকাঢ়ি গৈ আছা 1 কিলোমিটাৰ খোজকাঢ়িলা কোনফালে ই চাইডে ই হয় কি হয় ডাইৰেকশ্যনত ইয়ে কি বুজে ইষ্ট
ওকে তাৰপিছত তুমি আকৌ এছৰ ফালে টান ল'লা, মানে এটা ই এটা 1 লাখ খোজকঢ়াৰ পিছত তুমি আকৌ এছৰ চাইডে টান ল'লা, মানে কি বুজিছা, কি বুজা আছে, আছে কি বুজে? ওকে চাউথ হ'বলে টান লৈ পিনি তুমি কিমান খোজকাঢ়িলা, 5 কিলোমিটাৰ। তাৰপিছত আকৌ ই চাইডে টান ল'লা, মানে এটা 5 কিলোমিটাৰ যোৱাৰ পিছত এটা পইণ্ট পালাগৈ, সেই পইণ্টৰ পিছত আকৌ ইষ্টাৰ্ণ চাইডে কি কৰা তুমি টান ল'লা, টান লৈ কিমান খোজকাঢ়িলা, 2 কিলোমিটাৰ, 2 কিলোমিটাৰ খোজকাঢ়িলা। 2 কিলোমিটাৰ খোজকঢ়াৰ পিছত তুমি আকৌ নৰ্থৰ চাইডে টান ল'লা, কিমান ল'লা, 9 কিলোমিটাৰ খোজকাঢ়িলা। তুমি এটা পইণ্টত ষ্টাৰ্ট কৰিছিলা নহয় জানো, গৈ গৈ এটা নিৰ্দিষ্ট পইণ্ট এটা পালগৈ। এতিয়া এই পইণ্ট দুটাৰ মাজত দূৰত্বটো কিমান উলিয়াব লাগে, এইকেইটা কুৱেশ্যন মই লিখি ল'ব লাগিছিলে, ভুল কাম কৰিলোঁ, তাৰ কাৰণে দুখিত মই। কুৱেশ্যনটো বুজি পালে নেকি, সেইটো কোৱা মোক, নাই পোৱা, যদি নাই পোৱা আৰু মই তেনেহ'লে কি কয় DTP কৰি পিনি দি দিব লাগিব, কাইলৈ কৰাই দিব লাগিব। ষ্টাৰ্টিং পইণ্টৰ পৰা এণ্ডিং পইণ্টৰ মাজত দূৰত্বটো লাগে না, কিমান ডিষ্টেঞ্চ খোজকাঢ়িলে এক্সেক্টলি। ইয়াত তুমি এইটো যোগ কৰিলে নহ'ব আকৌ, 1 + 5 + 2 + 9, সেইটো এনচাৰ কেতিয়াও নহয়। ডাইৰেকশ্যনৰ কুৱেশ্যন এনেকুৱা মানে হৈ আহিব, তুমি কোনফালে গৈছা কোনফালে নাই যোৱা, কুৱেশ্যনটো কি হ'ল নাজানো বাৰু, বুজি নাই পোৱা পাই, মইতো লিখি দিম আকৌ। এতিয়া মই এইটো জাষ্ট চিম্প্লিফাই কৰি দিব ৰ'বা, এনচাৰটো কেনেকৈ উলিয়াব পাৰিম মানে, ইয়াত ঠিকে আছে, ইয়াত 12 হ'ব নেকি? 12 নহয় ভাই, 12 চাব লাগিব ৰবা, কৈছো মই কৈছো তোমাৰ লগতে, এইটো এ ষ্টাৰ্টিং পইণ্ট ঠিকে আছে, এ কিমান কৰিলে, কিমান খোজ কাঢ়িলে, 1 কিলোমিটাৰ নহয় জানো, তাৰপৰা ই আকৌ লিখি দিওঁ নৰ্থ চাউথ, চাউথৰ চাইডে আহিলে কিমান আহিলে, 5 কিলোমিটাৰ, তাৰপৰা এটা পইণ্ট পালে, 5 কিলোমিটাৰ পইণ্ট পোৱাৰ পিছত আকৌ এইফালে খোজ কাঢ়িলে কিমান পালে, কিমান কিলোমিটাৰ, 2 কিলোমিটাৰ, 2 কিলোমিটাৰ যোৱাৰ পিছত কিমান পালেগৈ, নৰ্থ চাইডে কিমান গ'ল, 9 কিলোমিটাৰ নহয় জানো, ইয়াত যাব এইটো যদি 5 6, এইটো হ'লে 4 হ'ব লাগিব, তেতিয়াহে 9 9 হ'ব, ঠিক আছে 9 কিলোমিটাৰ, এইটো এই পইণ্টত শেষ হ'লগৈ। এতিয়া আমাক লাগে এই পইণ্টটোৰ মাজত মানে দূৰত্ব কিমান আছে সেইটো লাগে, বুজি পাইছা এতিয়া? হয় ছাৰ, অ'কে, সেইটো আমি কেনেকৈ উলিয়াম, এইটো আমি এইফালে লগাই ল'লোঁ বাৰু, জান আমাৰ সুবিধাৰ কাৰণে। এতিয়া আমাৰ এটা কি ত্ৰিভুজ এটা পালোঁ, হয় ছাৰ, তো ইয়াত ইয়াত আমি পইণ্টটো চাবোচ কি উলিলোঁ, ইয়াত এ দিলোঁ, এইটো বি যদি দিলোঁ এই পইণ্টটো, এইটো যদি চি পইণ্ট দিলোঁ, এ চি দৈৰ্ঘ্য কিমান হয় সেইটো কেনেকৈ উলিয়াম, পাইথাগোৰাছৰ সূত্ৰ মতে অ'কে পাইথাগোৰাছৰ সূত্ৰ মতে কি আছিলে, অতিভুজ স্কোৱাৰ ইজ ইকুৱেল বাহু ভূমি স্কোৱাৰ প্লাছ লম্ব বাহু স্কোৱাৰ। অ'কে কৈ দিয়া, ইয়াত এতিয়া আমাৰ পইণ্ট কিমান আছে, এইফালে এইটো 1 কিলোমিটাৰ আছিলে, এইডোখৰলৈকে, এইফালে 2 কিলোমিটাৰ, কিমান হৈ গৈ, 3, এইডোখৰটো 5, এইডোখৰ দৰকাৰ নাই, আমাৰ এইটো কিমান থাকিলে গৈ, 4 থাকিলে নহয় জানো, তো 3 + 4 পালোঁ আমি, 3 আৰু 4 পালোঁ, তো এইটো আমাৰ এইটো এনচাৰ লাগে এতিয়া। কিমান ল'ব এনচাৰটো, খুব বেছি 4 5 4 12, অ'কে 3 9 4 16, কি হ'ল গৈ, 16 9 + 25, অ'কে 5, এনচাৰ 5 আহিব, সো 5 ইয়া 5 কিলোমিটাৰ, মানে এ আৰু চিৰ মাজত দূৰত্বটো ষ্টাৰ্টিং পইণ্টৰ পৰা এণ্ডিং পইণ্টৰ দূৰত্বটো ইয়াৰ 5 কিলোমিটাৰ, ঠিকে আছে। মই তোমালোকক ডাইৰেকশ্যনৰ এনেকুৱা কুৱেশ্যন এখিনি দি দিম কাইলৈ, দি দিম কাইলৈ, চানডে নে চানডে তোমালোকে এইকেইটাই কৰিবা।
ক্লাছটোত এনচাৰখিনি ক'ব মোক, ঠিক আছে? কিবা কাম আছে যদি বাদ দিয়া, ক'ৰবাত ফুৰিবলৈ যোৱা প্ৰগ্ৰেম আছিলে যদি, তাৰপৰা আৰু এখিনি দিব লাগিব। আৰু যে কুৱেশ্যন আহে তোমালোকৰ ৰিজনিঙৰ কি ক্লাছ কৰিলে মোক কোৱাচোন। ৰিজনিঙৰ কি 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 ক্লাছ হ'লে মোক কোৱা। মই তেতিয়াহে তোমালোকক নোটছবিলাক দিব পাৰিম কি কি হৈছে কি কি নাই হোৱা। কোৱা আকৌ, ক'বলৈ কিয় ভয় খাই আছা? কুৱেশ্যন নহ'লো দিয়া, কুৱেশ্যন কৰিবলৈ নিদিওঁ মই দিয়া। মোক জাষ্ট এইটা কোৱা, কি কয় কি কি ক্লাছ হ'ল কি কি নাই হোৱা সেইটো কোৱা মোক। ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন কৰা আছে নাই সেইটো কামো। ছাৰ আগতে কৰাইছিলে, এই যে এইটো অনলাইন ক্লাছটোত মানে মই দুদিন কৰা নাছিলোঁ সেইকাৰণে গম নাপাওঁ। অ'কে, আগতে মানে অফলাইনত? নাই কৰা। অঁ হয় ছাৰ, অফলাইনত কৰাইছিলে। অনলাইনত নাই কৰা ছাৰ। অ'কে, অনলাইনত ভালেই। অফলাইনত যদি কৰাই দিছে তোমালোকে অনলাইনতকৈ বেছি ভালকৈ শিকিব পাৰিবা, অফলাইনতে ভাল পঢ়াবলৈ। হয় আমিতো ছাৰ। কৈছিলোঁ অফলাইনত দিয়ক বুলি, কিন্তু মানে তোমালোকে সেই বাহিৰত থকাৰ কাৰণে মানে মানে কি কয় ষ্টুডেণ্টে সেইকাৰণে প্ৰব্লেমটো হৈ গ'ল বাৰু, নহ'লে অফলাইনে ক্লাছ হ'ল দিম। তো ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন তেতিয়া অফলাইন কৰা আছিলে নে? ঠিকে আছে, মই আজি কুৱেশ্যন এখিনি পঠিয়াম কৰিবা। চব কৰিব নালাগে, তাৰে এটা দুটা কুৱেশ্যন কৰি থ'লে হ'ল, তেতিয়া পিছত মানে পিছতো কৰিব পাৰিবা এইখিনি চাই লৈ পিনি। চোৱা, ৰিজনিঙত তোমালোকৰ মেইন কুৱেশ্যন কি কি আহিব পাৰে? মই আছোনে গ্ৰুপত নে নাই? হয় ছাৰ আছে। ঠিকে আছে এতিয়া। অ'কে, ৰিজনিঙত তোমালোকৰ কি কি পঢ়িব লাগে সাধাৰণতে কোৱাচোন মোক। চাই ইয়াত ৰিজনিঙত কি কি আহে কোৱা, এখন এটা এক্সামত ৰিজনিঙত কি কি কুৱেশ্যন আহিব পাৰে, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে? চোৱা, কোডিং ডিকোডিঙৰ কুৱেশ্যন আহিবই, ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন আহিবই, ইয়াত যদি তিনিটামান কুৱেশ্যন আহে ইয়াৰ তিনিটামান কুৱেশ্যন আহিব, ঠিকে আছে? তাৰপৰা এই যে কি কয় ডাইৰেকশ্যনৰ কুৱেশ্যন, তাৰ তিনিটামান কুৱেশ্যন আহিব, ঠিক আছে? তাৰপৰা ছিৰিজবিলাক, অ'কে, ছিৰিজবিলাক ছিৰিজবিলাক আহিব, ছিৰিজৰ কুৱেশ্যন সামনে 5টামান আহে, মানে বুজি পাইছা ছিৰিজবিলাক কি হয়? তাৰপৰা এলফাবেট বেছ কুৱেশ্যন কিছুমান আহে, মানে এলফাবেট বেছ কুৱেশ্যন প্ৰব্লেম মানে তোমাক এ বি চি ডি দিলে
ঠিক আছে, ইয়াৰ নেক্সট লেটাৰটো কি হ'ব মানে, তেনেকুৱা ধৰণৰ কুৱেশ্যন আহে মানে, ঠিক আছে, এইটো কোৱাত চিএলই আছে কিন্তু তোমাক তেনেকে দিব মানে, তাৰ কি হ'ব, হয়তো ইয়াত কোডিং দিয়া থাকিব A4 বোলে 13, 12 তেনেকে, তো ইয়াৰ কোডবিলাক উলিয়াবলৈ দিব মানে কি হয় তেনেকুৱাবিলাক। অ'কে অ'কে, তোমালোক ছিৰিজৰ কুৱেশ্যন দিওঁ মই, ইমান ভাল কুৱেশ্যনবিলাক ক'ত পাহৰি আছিলোঁ মই এতিয়া মনত পৰিছে। অ'কে, 5, 18, 13, 21, নেক্সট কি হ'ব, 5, 18, 13, 21 নেক্সটটো কি হ'ব, এইটো কোৱা মোক, কি কি হেৰিয়ত গ'লেতো এতিয়া মই নিজে চাব লাগিব পিছে। থাৰ্টি 4 নেকি? কেনেকে ওলালে? চ' 5ৰ লগত 13 প্লাছ 4টো 18 হৈছে। অ' ছাৰ মোৰ কনফিউজ হৈ গ'ল। অ'কে অ'কে, তুমি কনফিউজ নাই, ঠিকে আছে, এতিয়া কৰা, এতিয়া এটা লজিক চেন্সত গৈছে, মই সেই কমা বুলি সেইটো 1টো বঢ়াই পাইছিলোঁ, 5, 8, 13, 21 এতিয়া কৰা। আৰু এটা কৰা, ফাইভ 3, 13 আৰু 19 স্যার কি কলে? নেক্সট কুৱেশ্যনটো মানে 3, 7, 13 আৰু 19, মই 5 3 কৈ পাইছোঁ। ফাইভ এইট 13, 21 3, 7, 13 আৰু 19 এনেকুৱা কুৱেশ্যন 5টা মান আহিব। ফাৰ্ষ্ট এনচাৰ 34, অ'কে, কোনোবাই এনচাৰ দিছে 34, অ'কে, বাকীবোৰ এনচাৰ মোৰ 34 34ই, দুগৰাকী 34, আৰু টোটেল গ্ৰুপত কিমান কেইগৰাকী আছে মোক কোৱাচোন, চাই পিনি কোনোবা এজনী কিমান আছে টোটেল, 34 হয়, অ'কে, আৰু এগৰাকী এনচাৰ 34, তিনি হয়, আৰু তিনিজনী এনচাৰ, ওলাইছে নাই, সেইটো কৰিলে মোক না, চবে এনচাৰ দি শেষ কৰিলে নেকি 34 বুলি, অ'কে, ইয়াত চোৱা, এটা অলপ চিম্পল হ'ল যে এনচাৰ 34 হয়, তোমাৰ 5 প্লাছ 8 কিমান হ'লগৈ, 13, অ'কে, 13 প্লাছ 8 কিমান হ'ব, 21, 21, এতিয়া 13, 21 প্লাছ কৰিলে কিমান হ'ব, 34, 34, এতিয়া মোক এইটো কোৱা, 3, 7, 13, 19
3, 7, 13, 19 आंसर क्या होगा कुआ? ইমান ধুনীয়া পৰ্চন তোমাক কিয় পাহৰি গৈছিলোঁ তোমালোক ক'বলৈ, তোমালোকেতো মনত পেলাই দিব লাগে ছিৰিজ বুলি কিবা এটা আছে বুলি। 3, 7, 13, 19 আৰু নেক্সট কুৱেশ্যন 3, 5, 9, 17 আনসার 23 নাকি কোনটো এনসার? ফার্স্ট টু 3, 7, 13, 19 তারপর 23 3, 7, 13, 19 23 একচুয়ালি এনসার মই নাজানো কিমান কেনেকে আগবাইছে মোক কোৱাই দিয়া। স্যার প্রথম দুটা 3 আর 7 এর মাজত ডিফারেন্স টু 4 তারপর 13 আর ওকে 7 এর মাজত ডিফারেন্স টু 6 আকো 13 আর 19 এর মাজত ডিফারেন্স টু 6 তাৰপিছত আকৌ মই 4টো এড কৰি দিছোঁ 19ৰ লগত। এইটো লজিকটো তুমি বেলেগ ধৰণে লগাই দিলা। আৰু বেলেগ উপায় আৰু বেলেগ উপায় নহ'লে ছাৰ এনেকে হ'ব নেকি 3 × 2 + 1 = 7 তাৰপিছত 7 × 2 - 1 = 13 অ'কে আৰু আচ্ছা তেনেকেও নহ'বগে। আৰু ইয়াতো প্ৰথম দুটা লজিকে লগোৱাচোন, আমি আগৰ কুৱেশ্যনটো কি পাইছিলোঁ 5 আৰু 8 লগাই 13 পালোঁ নহয় জানো? ঠিক আছে মই সেইটো হিচাপে দিছোঁ, তো 3 আৰু 7 লগ খাই কিমান পালোঁ আমি? 10, ইয়াৰ লগত প্লাছ 3 হ'ল মানে এক্সট্ৰাকে। একচুৱেলি মই এইটো ভুল কাম নাই কৰা। ঠিকে আছে ঠিকে আছে ঠিকে আছে ঠিকে আছে। মই বনাওঁতে ভুল কৰিলোঁ নেকি? ৰ'বা এক মিনিট চেক কৰি ল'বলৈ দিয়া মোক। 3 + 7 = 10 হ'ল, +3, 13 + 3 কিমান হ'লগৈ? 16 + 3, 19, 19 + 3 কিমান হ'ব? 23 23 + 3 কিমান হ'ব এনচাৰ? হ'ব এই 19 + 3 কেনেকে 22 হে? 22 22 মোকে কন্ট্ৰল লগাইছা তুমি। 25 হয় নে নহয়? 25 কনফিউজ কৰি দিছো তুমি। 25 হ'ব নাই আনচাৰটো? মই সেইটো লৈ টেনচন নকৰিছিলে, লজিকটো বনাইছিলে। মানে কি হৈছে ইয়াত তোমাৰ, চোৱা তুমি এনেকুৱা কুৱেশ্যনবোৰ তেতিয়াই পাৰিবা যেতিয়া প্ৰেক্টিচ কৰিবা, ঠিক আছে? তাত কি লজিকত তুমি এইটো এক্সামত গৈ এইটো কমন হয় যে তোমাৰ এনেকে হ'ব, +2 হ'ব, 1 2 হ'ব, কি কয় +1 1 2 আকৌ এনেকে কিবা চমথিং, এনেকুৱা লজিকত নহয় বোলে +2 আহিব, -2 আহিব, আকৌ +2 আহিব, এনেকুৱা লজিক ভাবি নাযাব মানে তাত পৰীক্ষাত এইটোৰ ওপৰতে কুৱেশ্যন আহিব বুলি। ঠিক আছে, তাত এনেকুৱা ছিৰিজত যেনেকুৱা কুৱেশ্যন আহে কৰিবলৈ তুমি এটাই ৰেডি থাকিব লাগিব, তাৰ কাৰণে হৈছে তুমি প্ৰেক্টিচ কৰি থাকিব লাগিব। কুৱেশ্যন এনেকুৱা কুৱেশ্যন যিমানে কৰিবা তেতিয়া মানে লগালগ কেটছ কৰি ল'বা বস্তুটো কি আছে। ইয়াত হৈছে 3 + 7 কৰিলোঁ মই, দুটা লগাই কিমান পালোঁ? 10 পালোঁ, +3 কৰিলোঁ, ঠিকে আছে 13 হ'ল।
থ্ৰী প্লাছ 13 কিমান হ'ল 16 প্লাছ 3 কৰিলোঁ 19 হ'ল 3 প্লাছ 19 কিমান পালোঁ 21 হয়নে তই কিমান পালো 25 হয়নে নাই এতিয়া কোৱা বুজি পাইছানে নাই বাৰু মই কি ক'ব বিচাৰিছোঁ হৈছে পাইছো একো না তোমালোক চবে মাইকটো অন কৰি থোৱা একো না বাহিৰৰ পৰা একো চাউণ্ড নাহে এতিয়া ডাইৰেক্ট এনচাৰ দিবা অ'কে আৰু এটা কুৱেশ্যন কৰা থাৰ্টি ছিক্স 25 16 9 নেক্সটটো কি হ'ব So four. থাৰ্টি ছিক্স টুৱেণ্টি Four. কেনেকৈ ফোৰ So এইটো স্কোৱাৰ হয়। Six square, five square, four square, ছিক্স three ফাইভ square, স্কোৱাৰ ফ'ৰ স্কোৱাৰ two. টু স্কোৱাৰ বঢ়িয়া So four. বঢ়িয়া এনেকৈ মানে দেখিলে ডাইৰেক্ট কুৱেশ্যন কৰিব পৰা হ'ব লাগে তেতিয়া টেনশ্যন নাই ঠিকে আছে আৰু এটা কোৱা ওৱান ফ'ৰ নাইন ছিক্সটিন নেক্সট কি 25 25 একেই গৈছে আৰু ফাইভ স্কোৱাৰ তেনেকৈ গৈছে টু ফ'ৰ এইট 14 22 So 30. Sir, 32. থাৰ্টি টু কেনেকে হ'ল Sir, সেইটো কাম 82. এতিয়া Sir, 2 মাল্টিপল হয়? দুই মাল্টিপল কিহৰ লগত হ'ল Sir, 16ৰ লগত হ'ল। টু ছাৰ ফাৰ্ষ্টটো ওৱানৰ লগত হ'ল তাৰপিছতো টু লগত তাৰপিছতো ফ'ৰ লগত তাৰপিছতো ছেভেনৰ লগত তাৰপিছতো ইলেভেনৰ লগত প্ৰতিটোতে ছাৰ ওৱান টু থ্ৰী এনেকৈ প্লাছ হৈ গৈছে লাষ্টৰটোত ছাৰ ছিক্স ফাইভ প্লাছ হ'ব ইলেভেন প্লাছ ফাইভ প্লাছ ছিক্সটিন হ'ব ছিক্সটিনৰ লগত মাল্টিপ্লাই কৰিব লাগিব দুই অ'কে কিমান পালা 32 32 ঠিকে আছে আৰু বেলেগ কিবা লজিক আছে নেকি ইয়াত বেলেগৰ মতে ছাৰ ইয়াতে ফাৰ্ষ্ট ইয়াৰ টুৰ পৰা ফ'ৰলৈ টু এটা গেপ আছে নেক্সটটোত আৰু এটা টু এড হয় ফ'ৰৰ পৰা এইটলৈ ফ'ৰ প্লাছ হৈছে দেন ফ'ৰ প্লাছ টু ছিক্স হয় এইট প্লাছ ছিক্স 14 হৈছে দেন ছিক্স প্লাছ এইট টু এইট হ'ল 14ৰ লগত এইট প্লাছ কৰি 22 হৈছে দেন এইটৰ লগত আকৌ টু এটা এড হ'লে 10 হয় 22 প্লাছ 10 32 সেইটো লজিক হ'ব পাৰে তোমাৰ ইয়াত চোৱা সেইকাৰণে কৈছো তোমাৰ মেথডটোৰ ওপৰত নিৰ্ভৰ কৰে তুমি কোনটো মেথডত এনচাৰটো নিজে উলিয়াইছা এনচাৰটো 32য়ে হয় ঠিকে আছে চবৰ কাৰণে লজিকটো অলপ বেলেগ বেলেগ হ'ব পাৰে সেইকাৰণে ৰিজনিং দিয়া আছে তোমাৰ কি হয় কোনটো ভিউ পৰা তুমি এনচাৰটো দিয়া আছে সেইটো কি লজিকত লগা আছে সেইটো তোমাৰ ওপৰত ডিপেণ্ড কৰে মানে এনেকুৱা কুৱেশ্যনবোৰ চিৰিজবোৰত ঠিকে আছে তুমি লজিকটো ক'ত কেচ কৰিছা মানে কিন্তু এনচাৰ তুমি যোনটো লজিকৰ পৰা লগালো এনচাৰ একেটাই ওলাব ওলাইছেনে এতিয়া 32 চবৈ হয় ছাৰ ওলাইছে অ'কে
0, 1, 8, 27, 64. Next কিমান? স্যার 125 কেনেকে কৈ যোৱা? স্যার প্রথমটো এটাতো জিরো স্যার, জিরো কিউব কইলে জিরো হব, তাৰপিছত ওৱান কিউব, টু কিউব, থ্রি কিউব, ফোর কিউব, দেন স্যার ফাইভ কিউব হব। ওকে, কিউবত গৈ আছে মানে সব। হয় ওৱান স্যার। কিউব, টু কিউব, থ্রি কিউব, ফোর কিউব, ফাইভ কিউব। এই বস্তুখিনি মানে মনত ৰাখিব লাগিব এই কিউববিলাক। তোমাৰ এতিয়া মেথটো এইখিনি অলপ শৰ্টকাটখিনি আছে, তোমালোকৰ সেইটো বুজা আছে নেকি কেনেকৈ কিউববিলাক উলিয়াব পাৰি? সেই শৰ্টকাট কিউববিলাক মানে কি কৰি উলিয়াবলৈ ভাল হয় মনত থাকিলে। 2, 4, 7, 11 আৰু 16, নেক্সট কিমান হ'ব? স্যার 22, স্যার 22, কেনেকে হৈছে? স্যার 2 লগত 2 প্লাস মাজত 4 লগত 3 প্লাস, ফোর 4 প্লাস 11 এজনে লগত এজনে এজনীকে কোৱা, এজনে এজনীকে কোৱা। হয় স্যার 2 লগত 2 প্লাস হৈছে, তারপর ওকে, 4 লগত ফোর হল। 3 হয় স্যার, ফোর লগত ওকে থ্রি করি সেভেন, সেভেনের লগত ফোর প্লাস করি ইলেভেন, স্যার ইলেভেনের ওকে লগত ফাইভ প্লাস করি 16, স্যার পিছত এটা ষোলোর লগত ছয় যোগ করি 22, ওকে ইয়াত প্লাস ফাইভ, প্লাস ফোর, প্লাস থ্রি, প্লাস টু, এটা বাকি। তুমি আৰু এগৰাকীয়ে কৈছিলা, তোমাৰ এইটো লজিক আছিলে নে বেলেগ আছিলে? স্যার এটাই লজিক। ওকে, এনসাৰ এইটো হয়। এনসাৰ কিমান হয়? 22। আৰু এনসাৰ কি আৰু কুৱেশ্যন? তেনেহ'লে তোমালোকে ৰিজনিঙত বহুত এক্সপাৰ্ট হৈ আছাচোন, ভাল কথা। সেভেন্টিন, থাৰ্টিন, ইলেভেন, সেভেন, ফাইভ, ওৱান, নেক্সট কিমান আহিব? স্যার মাইনাস ওয়ান, কেনেকে আহিলে? স্যার 17ৰ পৰা 4 মাইনাস হৈছে, তাৰপিছত 13ৰ পৰা 2 মাইনাস হৈছে, তাৰপিছত আকৌ 4 মাইনাস হৈছে, তাৰপিছত 2 মাইনাস হৈছে, স্যার তেনেকে 5ৰ পৰা 4 মাইনাস কৰি 1 হ'ল, তাৰপিছত স্যার আকৌ যদি আমি 1ৰ পৰা 2 মাইনাস কৰোঁ তেতিয়া স্যার মাইনাস 1 হ'ব। ওকে, মাইনাস ফোর, মাইনাস টু, হয় স্যার, আকৌ মাইনাস ফোর, মাইনাস টু, হয় আকৌ মাইনাস ফোর, মাইনাস টু, তো মাইনাস ওয়ান হব অ্যান্সারটো। ঠিকই আছে। থ্রি, সিক্স, 18, 16, 19।
কোয়া স্যার 38 কেনে গলালে স্যার 3 আর 3 লগত 2 মাল্টিপ্লাই করিলে 6 হয় 8 অর লগত 2 মাল্টিপ্লাই করিলে 16 দেন স্যার 19 অর লগত 2 মাল্টিপ্লাই করিলে 38 ওকে তাত মানে এটা পেয়ার পেয়ার হিসাবে গেছে চা এটা হিসাব চাব পড়া হ্যাঁ নাই ওকে আর এটা করা কত 3 15 35 63 আর কি হবো কথাটা99 Oh no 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 sir no sir oh 399 কি হব 99 কেনে পালা হেতু অমুক স্যার 99 পালো কেনে পালা মানে 3 এ 15 ডিভাইড করতে 5 ওলাইছিল দেন 5 এ আকো 35 ডিভাইড করিলো তেতিয়া 7 ওলাল আর 7 এ 63 স্যার শুনি আছো শুনি আছো 7 এ 63 ডিভাইড করতে 9 ওলাল আর ডিভাইড করতে যোনকিটা নাম্বার পাইছিল সেইকেইটার মাজত 2 গ্যাপ আছিলে তো 9 এ 99 ডিভাইড করে 11 সরি 9 এর 2 প্লাস করলো 11 ওলাল আর 9 এ 11 মাল্টিপ্লাই করলো 99 ওলাল ওকে আর বেলেগ অ্যানসার কি কৈছে স্যার আৰু বেলেগ এনচাৰ বেলেগ এনচাৰ বেলেগ এনচাৰ
আৰু বেলেগ স্যার আনজাৰ কোৱা 99 কেনেকৈ ওলালে? স্যার ফার্স্ট টু 2 স্কয়ার মাইনাস 1 তাৰপিছত 4 স্কয়ার মাইনাস 1 6 স্কয়ার মাইনাস 1 তাৰপিছত 8 স্কয়ার মাইনাস 1 তেতিয়া লাষ্টটো স্যার 10 স্কয়ার মাইনাস 1 হ'ব অকে, লাষ্টৰ 10 স্কয়াৰ মাইনাছ 1 কি হ'ল? স্যার ফার্স্ট টু মানে আমি যেটা 3 পাইছিলোঁ সেইটো স্যার 2 স্কয়ার মাইনাস 1 হ'ল তাৰপিছত স্যার 15 টু 4 স্কয়ার মাইনাস 1 স্যার এইটো ফার্স্টটো 2 লৈছে তাৰপিছত 4 লৈছে তাৰপিছত স্যার 6 স্কয়ার মাইনাস 1 হৈছে স্যার তেনেকে 63 টু 8 স্কয়ার মাইনাস 1 হৈছে আর তেতিয়া স্যার লাস্টটো 10 হ'ব ওকে চোৱা, প্ৰথমটো আমাৰ 2 স্কোয়াৰ আছিলে, ঠিক আছে, 4 হ'ল, মাইনাছ 1 কিমান পালো? 3 পালো। তাৰপৰা আমাৰ নেক্সট ডিজিটটো কিমান আছিলে? 15 আছিলে। 15টো কি হয় স্কোয়াৰ হিচাপে? 4 স্কোয়াৰ হৈছে, কিমান পালো? 16 মাইনাছ 1 কিমান পালো? 15 পালো। এতিয়া ইহঁতৰ মাজত গেপ কিমান আছে? 2 গেপ হৈছে, হয় স্যার হয় নে নাই? ওকে, নেক্সট তোমাৰ মাজত 2 গেপ হ'ব, তো 6 স্কোয়াৰ কিমান পালো? 36 হয় নে? হয় না? 35 স্যার 35। তারপর নেক্সট তো কেমন বলো? 8 পালো। 8-ত কেমন, 8-ত কিমান আছিলে? 6 স্যার 64 মাইনাস 1 64 মাইনাস 1, -1 63। তারপর আকৌ আকৌ 2 হবো, ইয়াত এড হবো, 10 পালো। 10-ত কেমন পালো? 100 মাইনাস 1 হলে কেমন? 99। ঠিক আছে, আৰু কোনোবাই কৈছে যে 99 এনচাৰ দিছিলে, মই তাইৰ লজিকটো একচুৱেলি মই কেচ কৰিব নোৱাৰিলোঁ, তাই কি কেনেকৈ কৰি আছিলে। কাইণ্ডলি যদি বেয়া নাপায় আকৌ এবাৰ ক'বা নেকি তুমি মোক, তোমাৰ ৱেটো কি আছিলে, মানে মই এইটো কুৱেশ্যনটো দিছিলোঁ মানে। ঠিক আছে স্যার একো নাই, তুমি কি কৈছিলা সেইটো কোৱা মোক, একচুৱেলি মইতো জানিব বিচাৰিছোঁ মানে। প্ৰচেছটো স্যার কি মই আছিলে তোমাৰ? ফার্স্টে 3 3 15 ডিভাইড কৰিছিলোঁ ওকে, ইয়া 5 থ্ৰী ওলালে 15-ক ডিভাইড 5 পালা, তাৰপিছত তাৰপিছত 35ক আকৌ 5ৰে ডিভাইড কৰিছিলোঁ 5-ৰ 35-ৰে ডিভাইড কৰিলে 7 পালা। 7 ওলাল ওকে, তাৰপিছত তাৰপৰা আকৌ 7 2ৰে 63 ডিভাইড কৰিলোঁ 63 ডিভাইড কৰিলা, তেতিয়া 9 ওলাল, 9 লাল। তাৰপৰা 5 7 9 42 নাম্বাৰৰ মাজত 2 গেপ আছিলে ওকে, মোৰ পিছত 9 প্লাছ 2 কৰিলোঁ আকৌ 2 এটা গেপ ৰাখি 11 হ'ল, 9 ইনটু 11 নাইণ্টি নাইন পালোঁ। ওকে, তোমাৰ লজিকটো এনচাৰো ঠিকে ওলাল আচলতে, সেইটোৱে কৈছো। তোমাৰ কথা, তোমাৰ তুমি তুমি এটা টোটেলি বেলেগ মেথডত কৰিলা কৈছো নহয় নহয়নে, তাতো তোমাৰ এনচাৰটো কিমান? 99 ওলালে, ঠিকে আছে। মই যিটো মেথডত কুৱেশ্যনটো কৈছিলোঁ সেইটো মেথডৰ এনচাৰটো একে 99 ওলাইছে, সেয়াতে কৈছো। তোমালোকৰ মানে এই বস্তুটো আহিব, তোমালোকে কিমান কৰি থাকা, যিমানে ৰিজনিঙৰ কুৱেশ্যন কৰি গৈ থাকিবা সিমানে তোমালোকৰ মানে নিউ নিউ আইডিয়া আহি যাব, এইটো হ'ব পাৰে, এইটো হ'ব পাৰে, তেনেকুৱা কথাটো মানে। মই কিন্তু কুৱেশ্যনটো ভাবোঁতে মই এইটো এইটো কুৱেশ্যন হিচাপে ভাবিছিলোঁ, 2 স্কোৱাৰ 4 মাইনাছ 1 3 4 স্কোৱাৰ 16 মাইনাছ 1 15, এইটো প্ৰচেছত। ওকে, তোমালোকৰ ৰিজনিং বহুত ষ্ট্ৰং, তোমালোক বঢ়িয়া। তোমালোক কি আগতে ছায়েন্সত পঢ়া আছিলে নে গোটেইবিলাক? স্যার নাই নাই, ঘৰত পঢ়িছা মানে তোমালোকে ন, ভাল কাম কৰিছা, পঢ়িছা। 7 13 21 31 নেক্সট কি হ'ব?
স্যার 39 হব নেকি? কেনেকে? স্যার 7-ৰ লগত 10 প্লাস হৈছে, 13 হৈছে, তারপর স্যার 13-ৰ লগত 8 প্লাস হৈছে, তেতিয়া 21 হৈছে, তারপর স্যার 21-ৰ লগত আকৌ 10 প্লাস হৈছে, সেইকাৰণে স্যার মই 31-ৰ লগত আকৌ 8 প্লাস কৰি দিলোঁ। ওকে, আর বেলেগ এনসার? বেলেগ এনসার? স্যার 48 পাইছিলো। স্যার 43, 48 পাইছিলো, 43 পাইছা, কোনোবাই কিমান পালা? 39 পাইছা। আৰু আৰু এই গ্ৰুপত ছয় না আঠজনী আছে, এতিয়া গৈ তিনিজনীয়ে এন্সাৰ দি আছে, বাকীবিলাক কি হ'ল? মোৰ লগত পালন কৰিছে নেকি আজি? কিবা আজি শনিবাৰ, অ'কে, 43, 43 পাইছা। তোমালোকৰ বহুত খং উঠিছে যে মোৰ ওপৰত, কিজানি দেই, সঁচাই কোৱা বাৰু, কি যে শুনি থাকিব লাগি থাকে। স্যার নাই উঠা, ঠিকে আছে দিয়া, এতিয়া উঠিলেও নাই উঠা বুলি কবা তোমালোকে। চোৱা মই কি কেনেকৈ লৈ আছিলোঁ, চোৱা 7 প্লাছ 6 কিমান পালোঁ? 13। তাৰপিছত 13 প্লাছ কিমান পালোঁ? 8। কিমান হ'ল লগালগ কোৱা? 21, হয় টুৱেণ্টি স্যার ওৱান প্লাছ 10 কিমান হ'ল? 31, 31, 31 প্লাছ কিমান হ'ব? 12, 12 কিমান হ'ব? 43, 43। তোমালোকে যোনে যোনে 43 পাইছিলা, এনচাৰ কাৰেক্ট আছিলে। ঠিকে আছে, লাস্ট কোয়েশ্চন। ওয়ান ওয়ান 8 4 27 9, কি হব? ইয়াত তোমাৰ দুটা ডিজিট উলিয়াব লাগে, লাষ্ট দুটা ডিজিট কি হ'ব এইটো কোৱা মোক এতিয়া। স্যার 64 এণ্ড 16, 64 এণ্ড 16 কেনেকে হ'ল, কৰি যোৱাচোন। স্যার ফার্স্ট তো 1 স্কোয়ার, হ্যাঁ, তারপর 1 কিউব, ও না না স্যার ফার্স্ট তো 1 কিউব, ওকে, তারপর 1 স্কোয়ার, তারপর স্যার 8 টু 2 কিউব, 4 টু 2 ওকে, স্কোয়ার, হ্যাঁ, তারপর 27 টু 3 কিউব, 9 টু 3 হ্যাঁ, স্কোয়ার, তেনেকে স্যার ফোর টু ওকে, ফার্স্টতে কিউব করলো, তারপরে স্কোয়ার করলো। ঠিকে আছে। ইয়াত মানে চোৱা, প্ৰথমতে 1 কিউব কৰিছোঁ, ওৱানে থাকিলে, 1 স্কোৱাৰ ওৱানে থাকিলে, ঠিকে আছে। 2 কিউব 8, 2 স্কোৱাৰ 4, 3 কিউব 27 নে 28 বা 3 কিউব কি হয়? স্যার 27, 3 কিউব, অ'কে, ঠিকে আছে, না না মই ভুল কৈছোঁ না, অ'কে, 3 স্কোৱাৰ 9, 9, 4 কিউব, 4 কিউব 64, 64, তাৰ 4 স্কোৱাৰ 16, অ'কে, ঠিকে আছে তেনেহ'লে। কোৱা আজিলৈ এইকেইটা হ'ব বাৰু, বেলেগ কোৱা আৰু কিবা, কি কয়, ৰিজনিং বাহিৰে যি আছে কিবা? আজি ক্লাছ সামৰিম মানে মই তোমাক, কি কয়, ৰিজনিং তই যি আছ, কুৱেশ্যন কেইটামান শুনা, আছাম পাৰ্টৰ এনচাৰ দিব পাৰিবনে? এনেও পাৰিবা, আছামৰ কথা ভয় খাইছা নেকি? হেল্ল' শুনিছা নে ভইচটো, মোক কৈছা সেইটো কোৱা। হয় স্যার শুনি আছো, শুনিছো
আটাইতকৈ ভয়ংকৰ কুৱেশ্যন হয় জীৱনৰ, হয়নে নাই? এনচাৰ দিব পাৰিম নে নোৱাৰা বুলি ক'লে এনচাৰটো দিবলৈ তাৰ কৰি দিয়ে, সেইটো তোমালোকৰ ক্ষেত্ৰতে নহয় আমাৰ ক্ষেত্ৰতে হয়। এবাৰ মোক মানে এনে ক্লাছ কথা সুধিছিলে, কি কয় তোমাক কিহৰ ওপৰত কুৱেশ্যন সুধিম বুলি, মই এনচাৰটো কি দিছো জানানে? আটাইতকৈ ভয়ংকৰ কুৱেশ্যনটো আপুনি এতিয়াই সুধিলে বোলো, কিহৰ ওপৰত কুৱেশ্যন কৰিলে তুমি এনচাৰ দিব পাৰিবা বুলি। তুমিতো এটা নিৰ্দিষ্ট ছাবজেক্ট এটা কৈ দিব নোৱাৰা বোলে, তুমি ঠিকে আছে তোমাৰ বেকগ্ৰাউণ্ড ইকনমিক্স, ইকনমিক্স বোলে ইকনমিক্সৰ ইমান টপিক আছে, চব কথাটো জানিব নোৱাৰো নহয়, পাহৰি যাবি নহয় জানো? সেইকাৰণে মই তোমাক শুনিছিলোঁ মানে এই কথাটো কৈছিলোঁ, আটাইতকৈ ভয়ংকৰ কুৱেশ্যন মানে এইটো। অ'কে, চিৰাজখন কোনে লিখিছিলে? চিৰাজ বুলি এখন মুভি আছিলে, অ'কে মুভি কাহিনীটো বাদ দিয়াব, ষ্টৰিটো বাদ দিয়া, মুভিখন মানে কিমান চনত পাব্লিছ হৈছিলে বাৰু, এনে ক'ব পাৰিবানে? তার আৰু ইয়াৰ কৈছো কৈছে শুনা পোৱা নাই। চিৰাজ বুলি যে এখন হেৰি আছে, নাটকখন আছে, নাটকখন লিখিছিলে কোনে বাৰু? লক্ষীধৰ শৰ্মা বুলি নাছিলে জানো ষ্টৰি এজন? কেলে তোমালোকে কলেজত পোৱা নাই চিৰাজ বুলি কিবা লাইব্ৰেৰীত পঢ়িবলৈ? এখন সৰু কিতাপ, হাৰ্ডলি 40 পেজমান, 40 পেজ না, 40 পেজমান হ'ব, 40-45 পেজ হ'ব, সৰু কিতাপ। সেইখন চাব, সেইখন পঢ়ি চাবচোন, এঘণ্টামান লাগিব পঢ়িবলৈ, বহুত বঢ়িয়া। পঢ়িছা নাই কোনোবাই আছামিজ লিটাৰেচাৰ? যদি কোনোবা আছে পঢ়িব পাৰা, মানে পঢ়িছে কিজান? অ'কে, সেইখন হৈছে লক্ষীধৰ শৰ্মাই লিখিছিলে, ঠিকে আছে। তাৰপৰা এখন মুভি বনাইছিলে 1948-তে, এখন মুভি বনিছিলে চিৰাজৰ নামত, তাৰপিছত আকৌ আহিলে 1988-ত ভূপেন হাজৰিকাই আকৌ এখন মুভিখন বনাইছিল, ঠিকে নাম একেটা কাহিনীৰ ওপৰতে। আমাৰ অসমৰ প্ৰথম মুভি কি কি আছিলে বাৰু, মুভিখন নাম কি, জয়মতী জয়মতী ক'ত, অ'কে ক'ত ৰিলিজ কৰিছিলে জ্যোতি মুভিখন, চিত্ৰবংশ কোৱা এইটো এনচাৰ কুৱেশ্যন দি দিয়া, আৰু তোমালোকক মই আজি ক্লাছ শেষ কৰি দিম। কোনোবাই যদি আসাম এইবোৰ পঢ়িছিলে তাতে এনচাৰটো পাইছে কিন্তু। ঠিকে আছে, এইখন মুভি ৰিলিজ কৰিছিলে কলকাতাত, কলকাতাত কৰিছিলে, অসমত তেতিয়ালৈকে মানে এনেকুৱা থিয়েটাৰ নাছিলে মানে মুভি ৰিলিজ কৰিবগৈ। তাৰপিছতে আহিছিলে, আহি পিনি লাষ্টত কি কৰিলে, এই উজান বজাত এটা কুমাৰ ভাস্কৰ নাট্যমন্দিৰ নে কি বুলি আছে, তাত ৰিলিজ কৰিছিলে জ্যোতি চিত্ৰবন, অসমত প্ৰথম মানে তাত, কিন্তু ফাৰ্ষ্ট ৰিলিজ কৰিছিলে তোমাৰ কলকাতাত। ঠিকে আছে, আৰু কিবা কাইলৈ ক্লাছটো অলপ সোনকালে ল'ব পৰা যায় নেকি, যদিহে তোমালোকৰ প্ৰব্লেম নাই? অঁ ছাৰ প্ৰব্লেম নাই। কিমান টাইমত ল'লে ভাল হ'ব, কিবা আইডিয়া তোমালোক কোৱাচোন, মই তেতিয়া মিলাই ল'ম। যদি নহয় মানে কিয় 5 কাইলৈ, অঁ 5:30 বা 5টা বজাত ষ্টাৰ্ট কৰিম, যদিহে প্ৰব্লেম আছে কোৱাচোন, তোমালোক মানে কিবা টাইম এটা কোৱাচোন, সুবিধা হয় যদি। গোটেইজনী কেইজনী আছে, 4জনী আছে এতিয়া, বাকীখিনি গ'লে গুচিয়ে গ'লগৈ, 5জনী আছে, কোৱা। অ'কে অংকিতা কোৱাচোন, তোমাৰ টাইমতে কিমান টাইমত ল'লে সুবিধা হয়? 5টাৰ পৰা ববিতা, অ'কে তাই 5টা, ববিতা তুমি, স্যার 5টাই হ'ব।
ওকে সবে 5টা বজাত, ঠিকই আছে, তাহলে ঠিক আছে 5টা বাই কৰিম বাৰু। আৰু কিবা আছে নেকি মোক শুনিবলগীয়া? স্যার, লাগিলে আর্গুমেন্ট সামৰো মানে এন্ড স্টেটমেন্টটো রিজনিং এ নহয় জানো? সেইটো ৰিজনিঙৰ আণ্ডাৰতে পৰিব। তোমাৰ এটা আৰ্গুমেণ্ট দিব, তাৰপৰা এটা ষ্টেটমেণ্ট দিব, তুমি সেইটো মানে জাষ্টিফাই কৰিব লাগে। সেইটো কি কয় তোমাৰ জাষ্টিফিকেশ্যনৰ ওপৰত পৰে মানে বস্তুটো, ঠিক আছে? তোমাৰ লজিকটোৰ ওপৰত কি লজিক হয়, তোমাৰ ভিউটো কি হ'ব, তেনেকুৱা কুৱেশ্যন। তুমি ক'ত পালে, ক'ত পাইছা এইটো কুৱেশ্যনটো? নহয় স্যার, আর্গুমেন্ট এন্ড স্টেটমেন্ট আমাক অলপ বুঝাইছিলে মানে অফলাইনত। ওকে, স্যার সেইকাৰণে সুধিলোঁ, রিজনিংৰ ভিতৰতে পৰিব নেকি? এতিয়া কিন্তু এটা কথা হয়, তোমাৰ মেথছটো এনেকুৱা দিবলৈ ধৰিছে মানে, ঠিক আছে? তুমি যদি ইউপিএসসি এক্সাম দিয়া নহয়, ইউপিএসসি এক্সামত এখন পেপাৰ আছে যিখন মানে পাছ কৰিব লাগে, কাট অফ থাকে 66 67 পাব লাগে, 33% আউট অফ 200ৰ ভিতৰত। তো তাত মানে এনেকুৱা কুৱেশ্যন বেছি আহে, আৰ্গুমেণ্ট জাজমেণ্ট। তোমাৰ মানে এটা আৰ্গুমেণ্ট এটা দিবা, তাৰ জাজমেণ্ট এটা তুমি জাষ্টিফাই কৰিলে আৰ্গুমেণ্টটোৰ ক্ষেত্ৰত মানে কি জাজমেণ্টটো কাৰেক্ট হৈছে নে নাই হোৱা, বা কি হ'ব লাগিছিল, তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ মানে, বুজি পাইছা নাই? হয় স্যার, ওকে, এইবোৰ কুৱেশ্যন কৰিবলৈ হ'লে তুমি মানে প্ৰেক্টিচ কৰিব লাগিব বেছিকৈ। আৰু কি কয় তোমালোকে যদি ভাবি আছা চিভিল ছাৰ্ভিচ দিম বুলি, কোনোবাইতো ভাবি চাই নিশ্চয়, ঠিক আছে? সেইকাৰণে তোমালোক কৈ আছো যে নিউজ পেপাৰ পঢ়া, এডিটৰিয়েল কিতাপ পঢ়া, বেছি নালাগে, প্ৰথম প্ৰথম এডিটৰিয়েল কিতাপ ষ্টাৰ্ট কৰা। এতিয়া পৰা যিটো বেষ্ট বনা মানে এডিটৰিয়েল পঢ়িবহি, তেতিয়া তোমালোক বহুত প্ৰফিট হ'ব মানে। কিবা কথা এটা তোমালোকে এনচাৰ লিখিবলৈ বা ক'বলৈ, ক'ৰবাত জাষ্টিফাই কৰিবলৈ এনচাৰটো কেনেকৈ কি হ'ব, বহুত হেল্পফুল মানে প্ৰফিটেবল হয় বস্তুবোৰ। ঠিকে আছে, অ'কে, ঠিকে আছে, নাজে ক্লাছ শেষ কৰিছোঁ, কাইলৈ 5টা বজাত ক্লাছ। ঠিক আছে স্যার, থ্যাংক ইউ। ওকে, ওয়েলকাম।